নমস্কাৰ নমস্কাৰ বন্ধুসকল, কেনে আছা তোমালোক? আশা কৰো পৰীক্ষাৰ প্ৰস্তুতি ভালদৰে চলি আছে। এইটো হল পৰীক্ষা পে চৰ্চাৰ প্ৰথম ভাৰ্চুৱেল এডিশ্যন। তোমালোকে জানা যে আমি যোৱা এবছৰ ধৰি কৰোণাৰ মাজত জীয়াই আছো, আৰু সেইকাৰণে প্ৰত্যেক ব্যক্তিয়েই নতুন নতুন ইনোভেশ্যন কৰিবলগীয়া হৈছে। ময়ো এইবাৰ তোমালোকক লগ পোৱাৰ মোহ এৰিবলগীয়া হৈছো, আৰু ময়ো এটা নতুন ফৰ্মেটত তোমালোকৰ মাজলৈ আহিবলগীয়া হৈছো। আৰু তোমালোকৰ সৈতে মুখামুখি হ'ব নোৱাৰা, তোমালোকৰ মুখৰ আনন্দ চাবলৈ নোপোৱা, তোমালোকৰ উৎসাহ আৰু উদ্যম অনুভৱ কৰিবলৈ নোপোৱা, এইবোৰেই মোৰ বাবে এটা বৰ ডাঙৰ লছ। কিন্তু তথাপি পৰীক্ষাটো আহিবই, তোমালোক আছা, মই আছো, পৰীক্ষাও আছে। তেনেহলে ভালেই হৈছে যে আমি পৰীক্ষা পে চৰ্চা কণ্টিনিউ কৰিম আৰু এইবছৰো ব্ৰেক নলওঁ। এতিয়া আমি আমাৰ কথাবাৰ্তা আৰম্ভ কৰিব খুজিছোঁ। এটা কথা মই আৰম্ভণিতেই নিশ্চয়কৈ দেশবাসীসকলকো জনাব খুজিছোঁ আৰু গাৰ্ডিয়ানসকলকো জনাব খুজিছোঁ, শিক্ষকসকলকো জনাব খুজিছোঁ। এইটো পৰীক্ষা পে চৰ্চা হয়, কিন্তু কেৱল পৰীক্ষাৰেই চৰ্চা নহয়, বহুতো কথাই পাতিব পাৰি। এটা পাতল মুকলি বাতাবৰণ গঢ়িব লাগে, এক নতুন আত্মবিশ্বাস গঢ়িব লাগে, আৰু যিদৰে আমি নিজৰ ঘৰত বহি কথা পাতোঁ, আপোনজনৰ সৈতে কথা পাতোঁ, বন্ধু বান্ধৱৰ সৈতে কথা পাতোঁ, আহা আজি আমি সেইদৰেই কথা পাতিম। নমস্কাৰ মাননীয় পি, নমস্কাৰ নমস্কাৰ। মোৰ নাম হৈছে এম পল্লৱী, মই নৱম শ্ৰেণীত পঢ়ি আছো। ছাৰ, মোৰ প্ৰায়ে এনেকুৱা অনুভৱ হৈ থাকে যে গোটেই বছৰটো পঢ়া শুনা ভালেই হৈ থাকে, কিন্তু যেতিয়াই পৰীক্ষা ওচৰ চাপেহি বৰ চিন্তাজনক পৰিস্থিতি হৈ যায়। অনুগ্ৰহ কৰি ইয়াৰ বাবে কিবা এটা উপায় দিয়ক ছাৰ। বহুত বহুত ধন্যবাদ ছাৰ। ধন্যবাদ পল্লৱী। মোক এওঁলোকে কৈছে যে এনেধৰণৰ আৰু এটা প্ৰশ্ন আছে। সাদৰ অভিনন্দন আদৰণীয় প্ৰধানমন্ত্ৰী মহোদয়, মোৰ নাম অৰ্পণ পাণ্ডে। মই গ্ল'বেল ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল স্কুল কুৱালালামপুৰৰ মালয়েছিয়াৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ। মই মোৰ অনাগত ভৱিষ্যতৰ সফলতাৰ হেতু আপোনাৰ পৰা এটা প্ৰশ্নৰ উত্তৰ আশা কৰিছোঁ, আৰু আশা কৰিছোঁ যে আপুনি ইয়াৰ বাবে পথ প্ৰদৰ্শন কৰে। যে মোৰ প্ৰশ্নটো হৈছে, পৰীক্ষাৰ প্ৰস্তুতিৰ সময়ছোৱাত আমাৰ মনলৈ অহা ভয় আৰু চিন্তাৰ পৰা কেনেকৈ হাত সাৰিম? তেতিয়া কি হ'ব, ভাল নম্বৰ, ভাল কলেজ পাম নে নাপাম? ধন্যবাদ। পল্লৱী, অৰ্পণ, তোমালোকে যেতিয়া এই ফিয়েৰৰ এই ভয়ৰ কথা কোৱা, তেতিয়া মোৰো ভয় লাগি যায়। আৰে, এনেকুৱা কি কথা আছে যাৰ কাৰণে ভয় কৰিব লাগে? তুমি প্ৰথমবাৰ এক্সাম দিবলৈ ওলাইছা নেকি? আগতে কেতিয়াও এক্সাম দিয়া নাই নেকি? তোমালোকে জনা নাছিলা নেকি যে মাৰ্চ মাহত, এপ্ৰিল মাহত এক্সাম আহেই? সকলোবোৰ জানা, আগৰ পৰাই জানা, এবছৰৰ আগৰ পৰাই জানা। হঠাতেতো অহা নাই, আৰু যদি হঠাতে অহা নাই তেন্তে কোনো চৰক ভাগি পৰাও নাই। ইয়াৰ অৰ্থ হ'ল এয়ে যে তোমাৰ ভয় এক্সামৰ কাৰণে নহয়, তোমাৰ ভয় আন কিবা কাৰণে। আৰু সেইটো কি? তোমাৰ চাৰিওফালে এটা পৰিৱেশ কৰি দিয়া হৈছে যে এই পৰীক্ষাটোৱেই হ'ল সকলো, এইটোৱেই হ'ল জীৱন, আৰু ইয়াৰ বাবে গোটেই সামাজিক বাতাবৰণে, কেতিয়াবা স্কুলৰ বাতাবৰণেও, কেতিয়াবা মাক দেউতাকেও, কেতিয়াবা নিজৰ আত্মীয়সকলেও এনে এটা পৰিৱেশ গঢ়ি তোলে, এনেধৰণে আলোচনা কৰে যেন কিবা এটা বৰ ডাঙৰ ঘটনা ঘটিব তোমাৰ লগত, বৰ ডাঙৰ সংকটৰ মাজেদি পাৰ হ'ব লাগিব। মই সেই সকলোকে ক'ব খুজিছোঁ, বিশেষকৈ মই মাক দেউতাকসকলক ক'ব খুজিছোঁ, আপোনালোকে এইবোৰ কি কৰি পেলাইছে?
মই ভাবোঁ যে এইটো হ'ল আটাইতকৈ ডাঙৰ ভুল। আমি প্ৰয়োজনতকৈ বেছি অভাৰ কনচিয়াছ হৈ যাওঁ, আমি অলপ বেছিকৈ ভাবিবলৈ লওঁ, আৰু সেইকাৰণে মই কওঁ যে জীৱনত এইটো অন্তিম গন্তব্য নহয়। এই জীৱনটো বৰ দীঘল, বহুতো পৰ্যায় আছে জীৱনত, এইটো এটা সৰু পৰ্যায়। আমি হেঁচা দিয়া উচিত নহয়। শিক্ষকেই হওক, ষ্টুডেণ্ট হওক, পৰিয়ালৰ লোক হওক, বন্ধু বান্ধৱ হওক, যদি বাহিৰৰ হেঁচা কম হৈ যায়, শেষ হৈ যায়, তেতিয়া পৰীক্ষাৰ হেঁচা কেতিয়াও অনুভৱ নহ'ব। কনফিডেন্স বাঢ়িব, চাব, প্ৰেছাৰ ৰিলিজ হৈ যাব, ডিক্ৰিজ হৈ যাব, আৰু ল'ৰা ছোৱালীয়ে ঘৰত সহজে কোনো উত্তেজনা নোহোৱাকৈ থাকিব লাগে। সৰু সুৰা হাঁহি ধেমালিৰ যিবোৰ কথা সদায় পাতে পাতি থাকিব লাগে। চোৱা বন্ধুসকল, আগতে কি হৈছিল, আগতে মাক দেউতাক ল'ৰা ছোৱালীৰ লগত বেছি ইনভলভ হৈ আছিল আৰু সহজ হৈও আছিল আৰু বহুতো বিষয়ত ইনভলভ হৈ আছিল। আজি যিয়েই ইনভলভ হৈ থাকে তেওঁ বেছিকৈ কেৰিয়াৰ, এক্সাম, পঢ়া শুনা, কিতাপ, চিলেবাছ, মই এইটো কেৱল ইনভলভমেণ্ট বুলি নাভাবোঁ, আৰু ইয়াৰ দ্বাৰা নিজৰ ল'ৰা ছোৱালীৰ আচল সামৰ্থ্য বুজি পোৱা নাযায়। যদি মাক দেউতাক বেছি ইনভলভ হয় তেন্তে ল'ৰা ছোৱালীৰ ৰুচি, প্ৰকৃতি, প্ৰবৃত্তি এই সকলোবোৰ ভালদৰে বুজি পায়, আৰু যিবোৰ ত্ৰুটি বিচ্যুতি আছে সেইবোৰ বুজি লৈ সেইবোৰ শুধৰাবলৈ চেষ্টা কৰে, আৰু তাৰ ফলত ল'ৰাটিৰ কনফিডেন্স লেভেল বাঢ়ে। তেওঁৰ ষ্ট্ৰেংথ মাক দেউতাকে জানে, তেওঁৰ উইকনেছেছ মাক দেউতাকে জানে, আৰু সেইকাৰণে মাক দেউতাকে ভাবে যে এই সময়ত উইকনেছবোৰ একাষৰীয়াকৈ ৰাখি ষ্ট্ৰেংথক যিমান জোৰ দিব পাৰা দিয়া। কিন্তু আজিকালি কিছুমান মাক দেউতাক ইমান ব্যস্ত, ইমান ব্যস্ত যে তেওঁলোকে ল'ৰা ছোৱালীৰ লগত সঁচা অৰ্থত ইনভলভ হ'বলৈ সময়েই নাপায়। ইয়াৰ পৰিণাম কি হয়, আজি ল'ৰা ছোৱালীৰ সামৰ্থ্য কি জানিবলৈ মাক দেউতাকে এক্সামৰ ৰিজাল্টৰ শ্বীট চাবলগীয়া হয়, আৰু সেইকাৰণে ল'ৰা ছোৱালীৰ মূল্যায়নো তেওঁলোকৰ ৰিজাল্টতে সীমাবদ্ধ হৈ ৰৈছে। মাৰ্কছৰ বাহিৰেও ল'ৰা ছোৱালীৰ ভিতৰত এনে কিছুমান গুণ থাকে যিবোৰ মাক দেউতাকে ধৰিবই নোৱাৰে। বন্ধুসকল, আমাৰ ইয়াত পৰীক্ষাৰ কাৰণে এটা শব্দ আছে, কসতি, মানে নিজকে ঘঁহিব লাগে। এইটো নহয় যে এক্সাম শেষ সুযোগ, বৰং এক্সাম হ'ল এক প্ৰকাৰে এটা দীঘল জীৱন জীৱৰ কাৰণে নিজকে ঘঁহি পিহি লোৱাৰ উত্তম সুযোগ, এটা অপৰচুনিটি। সমস্যা তেতিয়া আহি পৰে যেতিয়া আমি এক্সামকেই জীৱনৰ সপোনবোৰৰ অন্ত বুলি ধৰি লওঁ, জীৱন মৰণৰ প্ৰশ্ন কৰি পেলোৱা হয়। আচলতে এক্সাম হ'ল জীৱনটোক গঢ় দিয়াৰ এটা সুযোগ, এটা অপৰচুনিটি, এটা বাট। ইয়াক তেনে ৰূপতে লোৱা উচিত। আচলতে আমি নিজকে কসতিশীলত ঘঁহিবৰ কাৰণে সুযোগ বিচাৰিয়েই থাকিব লাগে, যাতে আমি আৰু ভাল কৰিব পাৰোঁ, আমি পলায়ন কৰিব নালাগে। আহক বন্ধুসকল, আৰু এটা প্ৰশ্নলৈ আগবাঢ়ো। মাননীয় প্ৰধানমন্ত্ৰী মহোদয় নমস্কাৰ। নমস্কাৰ, মোৰ নাম পুণ্য শূন্য, মই একাদশ শ্ৰেণীৰ ছাত্ৰী। মোৰ বিদ্যালয়খনৰ নাম বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয় নিৰ্জুলি, জিলা পাপুমপাৰে, ষ্টেট অৰুণাচল প্ৰদেশ। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, কিছুমান বিষয় আৰু অধ্যায় আছে যিবোৰ মোৰ বাবে সহজ নহয় আৰু সদায় ইয়াৰ পৰা হাত সাৰিব বিচাৰোঁ। মই লাগিলে যিমানেই চেষ্টা নকৰোঁ কিয় মই সেইখিনি বুজি নাপাওঁ। হয়তো মই বিষয়কেইটা ভয় কৰোঁ কাৰণেই মোৰ এনেকুৱা হয়। ছাৰ, এই পৰিস্থিতিৰ পৰা কেনেকৈ হাত সৰা যাব? ধন্যবাদ ছাৰ।
বাৰু অন্ধ্ৰৰ পৰা মালেছিয়া, মালেছিয়াৰ পৰা এতিয়া অৰুণাচল পালোহি, আৰু মই শুনিছোঁ যে এই প্ৰকাৰৰে আৰু এটা প্ৰশ্নও আছে। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, নমস্কাৰ। মোৰ নাম বিনীতা গাৰ্গ আৰু মই এছ আৰ ডি এ ভি পাব্লিক স্কুলত 25 বছৰৰ পৰা কাম কৰি আছোঁ। মোৰ প্ৰশ্নটো হৈছে, কিছুমান বিষয় এনে আছে যাৰ বাবে বহুতো ষ্টুডেণ্টে ভয়ৰ সন্মুখীন হ'বলগীয়া হয়, সেইকাৰণে সিহঁত ইয়াৰ পৰা দূৰত থাকে। ইয়াৰ বিষয়ে ইতিহাস বা গণিতৰ দৰে বিষয়ৰ শিক্ষকে বেছি ভালকৈ বুজি পাব পাৰিব। এগৰাকী শিক্ষিকা হিচাপে এই পৰিস্থিতিক অলপ উন্নত কৰিবৰ বাবে আমি কি কৰিব পাৰোঁ? এইটো অলপ বেলেগ প্ৰকাৰৰ বিষয় সন্মুখলৈ আহিছে। মই চেষ্টা কৰিম যাতে ষ্টুডেণ্টছৰ মন চুই যাব পাৰোঁ আৰু টিচাৰ্ছৰ কথাৰ ওপৰত ভালদৰে লক্ষ্য ৰাখি কিবা এটা সমাধান দিব পাৰোঁ। আপোনালোক দুয়ো কিবা বিশেষ ছাবজেক্ট বা চেপ্টাৰৰ প্ৰতি ভয়ৰ কথা কৈছে। আপোনালোক অকলে নহয় যি এই পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। বাস্তৱ সত্যটো হ'ল যে পৃথিৱীত এনে কোনো ব্যক্তি নাই যাৰ ক্ষেত্ৰত ওপৰৰ এই কথাটো প্ৰযোজ্য নহয়। ধৰি লওক আপোনাৰ ওচৰত বৰ বঢ়িয়া 5-6টা শ্বাৰ্ট আছে, কিন্তু আপুনি নিশ্চয় দেখিছে যে এটা বা দুটা শ্বাৰ্ট আপোনাৰ ইমান পছন্দৰ যে বাৰে বাৰে পিন্ধি থাকে। ইয়াৰ মানে এইটো নহয় যে আনকেইটাৰ কামেই নাই, ফিটিং ঠিক নহয়, এনে নহয়। সেই দুটা ইমানেই ভাল লাগে যে সেই দুটা বাৰে বাৰে পিন্ধে। কেতিয়াবাতো মাক দেউতাকেও এই কথাটোলৈ খং কৰে যে কিমানবাৰ এইকেইটা পিন্ধি থাকা, মাত্ৰ দুদিন আগতেহে পিন্ধিছিলা। পছন্দ অপছন্দ মানুহৰ স্বভাৱ, আৰু কেতিয়াবা কেতিয়াবা পছন্দৰ লগত মৰমো সোমাই যায়। পিছে ইয়াত ভয়ৰ দ্বিধাৰণো কি কথা আছে যে আমি ভয় কৰিব লাগে? আচলতে কি হয়, যেতিয়া আপোনাৰ কিবা এটা বস্তু বেছি ভাল লাগিবলৈ ধৰে তেতিয়া তাৰ সৈতে আপোনাৰ বহুত কমফৰ্ট হৈ যায়, বহুত কমফৰ্টেবল লাগিব ধৰে, সহজ হৈ পৰে। কিন্তু যিবোৰ বস্তুৰ লগত আপুনি সহজ নহয় তাৰ টেনশ্যনত আপুনি আপোনাৰ 80% এনাৰ্জি তাতেই খৰচ কৰি দিয়ে। আৰু সেইকাৰণে ষ্টুডেণ্টছক মই এইটোৱেই কওঁ যে তোমালোকে নিজৰ এনাৰ্জিক ইকুৱেলি ডিষ্ট্ৰিবিউট কৰা উচিত, সকলো বিষয়তে সমান সমান। তোমাৰ ওচৰত পঢ়িবৰ কাৰণে 2 ঘণ্টা আছে, তেন্তে সেই 2 ঘণ্টাত প্ৰতিটো ছাবজেক্ট সমান ৰূপত পঢ়িবা, তোমাৰ সময়খিনিক ইকুৱেলি ডিষ্ট্ৰিবিউট কৰিবা। বন্ধুসকল, তোমালোকে নিশ্চয় দেখিছা টিচাৰ্ছ মা দেউতাই আমাক শিকায় যে যিটো সহজ সেইটো প্ৰথমে কৰিব লাগে, এইটো সাধাৰণতে কোৱা হয়। আৰু পৰীক্ষাতো বিশেষকৈ বাৰে বাৰে কোৱা হয় যে যিটো সহজ সেইটো আগতে কৰা ভাই, যেতিয়া সময় থাকিব তেতিয়া যিবোৰ টান সেইবোৰত হাত দিবা। কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত মোৰ ধাৰণাত এই পৰামৰ্শৰ কোনো প্ৰয়োজন নাই আৰু উপযোগিতাও নাই। মই অলপ এই কথাটো বেলেগ দৃষ্টিৰে চাওঁ। মই কওঁ যে যেতিয়া পঢ়াৰ কথা আহে তেতিয়া কঠিন বিষয়টো আগতে ল'বা, যেতিয়া তোমাৰ মন ফ্ৰেছ হৈ থাকে, তুমি নিজে ফ্ৰেছ হৈ আছা, সেইটো এটেণ্ড কৰিবলৈ চেষ্টা কৰা। যেতিয়া কঠিন বস্তুটো এটেণ্ড কৰিবা তেতিয়া সহজটো আৰু সহজ হৈ পৰিব। মই নিজৰ অভিজ্ঞতাৰ পৰা কওঁ, যেতিয়া মই মুখ্যমন্ত্ৰী আছিলোঁ, যেতিয়া প্ৰধানমন্ত্ৰী হ'লোঁ, তেতিয়া মই বহুতো পঢ়িবলগীয়া হয়, বহুতো শিকিবলগীয়া হয়, বহুতৰ পৰা শিকিবলগীয়া হয়, বস্তুবোৰ বুজিবলগীয়া হয়। তেতিয়া মই কি কৰিছিলোঁ, যিবোৰ টান কথা, যিবোৰৰ সিদ্ধান্ত অলপ গম্ভীৰ হয়, মই মোৰ ৰাতিপুৱা যি আৰম্ভ কৰোঁ সেয়া কঠিন বস্তুৰে আৰম্ভ কৰিবলৈ ভাল পাওঁ।
কঠিনতকৈ কঠিন বস্তু মোৰ বিষয়াসকলে মোৰ সন্মুখলৈ লৈ আহে। তেওঁলোকে জানে যে তেতিয়া মোৰ এটা বেলেগ ধৰণৰ মুড থাকে, মই বস্তুবোৰ অতি বেগেৰে বুজি লওঁ, সিদ্ধান্ত লোৱাৰ দিশে আগবাঢ়ো। মই নিজৰ এটা নিয়ম তৈয়াৰ কৰিছোঁ, চেষ্টা কৰিছোঁ, আৰু যিবোৰ সৰল বস্তু আছে সেইবোৰ দিনটোৰ ভাগৰৰ পিছত ৰাতি যেতিয়া বেছি হৈ যায় তেতিয়া ঠিক আছে, মই এতিয়া বেছি মগজ খুটুৱাব নালাগে, সেইটো ভুল হোৱাৰ কাৰণ নহয়, সেই বস্তুবোৰ তেতিয়া মই শেষ ৰাতিলৈকে টানি নিওঁ। কিন্তু পুৱা যেতিয়া উঠোঁ তেতিয়া আকৌ কঠিনেৰেই আৰম্ভ কৰিবলৈ ওলাই যাওঁ। বন্ধুসকল, আৰু এটা কথা, আমি নিজৰ পৰা শিকা উচিত। চোৱাচোন, যিসকল লোক জীৱনত খুব সফল হৈছে তেওঁলোক সকলো বিষয়তে পাৰদৰ্শী নহয়, কিন্তু কোনো এটা বিষয়ত, কোনো এটা ছাবজেক্টত তেওঁলোকৰ দখল বহুত বেছি হয়। আমাৰ যেনেকৈ লতা দিদি, লতা মংগেশকৰজীৰ গোটেই পৃথিৱীতে নাম আছে, ভাৰতৰ প্ৰত্যেক ব্যক্তিৰ মুখত তেওঁৰ নাম, কিন্তু কোনোবাই যদি তেওঁক গৈ কয় যে আজি আমাৰ ক্লাছলৈ আহকচোন আৰু জিঅ'গ্ৰাফী পঢ়াওক, তেওঁ হয়তো পঢ়াব নোৱাৰিব পাৰে বা পাৰিব পাৰে, মই নাজানো তেওঁ পঢ়াব পাৰিবনে নোৱাৰিব, কিন্তু লতাজীৰ পাৰদৰ্শিতা জিঅ'গ্ৰাফীত নাথাকিব পাৰে, কিন্তু সংগীতৰ জগতত তেওঁ যিখিনি ইতিমধ্যে কৰিছে, এটা বিষয়ত যিদৰে নিজৰ জীৱন সমৰ্পণ কৰি দিছে, আজি তেওঁ প্ৰত্যেক ব্যক্তিৰ কাৰণে প্ৰেৰণাৰ কাৰণ হৈছে। আৰু সেইকাৰণে তোমাৰ যদিও কেইটামান ছাবজেক্ট টান লাগিব পাৰে, এয়া কিন্তু তোমাৰ জীৱনৰ কোনো অপূৰ্ণতা নহয়। তুমি মাত্ৰ এইটো লক্ষ্য কৰা যে এই টান যেন লগা ছাবজেক্টটোৰ পঢ়াৰ পৰা নিজকে যাতে দূৰত নাৰাখা, তাৰ পৰা নপলাবা। আৰু টিচাৰ্ছৰ কাৰণে মোৰ পৰামৰ্শ হ'ল এয়ে যে তেওঁলোকে ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ টাইম মেনেজমেণ্টৰ বিষয়ে, ইয়াক পালন কৰাৰ উপায়বোৰৰ বিষয়ে ছিলেবাছৰ বাহিৰলৈ গৈও কেতিয়াবা তেওঁলোকৰ সৈতে কথা পাতক, আলোচনা কৰক, তেওঁলোকক গাইড কৰক। ছাত্ৰ ছাত্ৰীসকলক দাবী দিয়াৰ পৰিৱৰ্তে তেওঁলোকক গাইড কৰক। দাবী ধমকি দিয়া এইবোৰৰ প্ৰভাৱ মনৰ ওপৰত আৰু বেছি নেগেটিভ হৈ পৰে। উৎসাহ যোগালে সি কনচেনট্ৰেটেড শক্তিৰ ৰূপলৈ কনভাৰ্ট হৈ যায়। কিছুমান কথা ক্লাছত সমূহীয়াকৈ নিশ্চয় ক'ব যাতে সকলোৱে বুজিব পাৰে, কিন্তু বহুতো এনেকুৱা কথা আছে যেতিয়া কোনো এটি শিশুক মাতি আনি খোজ কাঢ়ি কাঢ়ি অলপ মূৰত হাতখন থৈ বৰ মৰমেৰে যদি কয় যে চোৱা ভাই, তুমি ইমান ভাল কৰিছা, অলপ চোৱাচোন এইটো অলপ এনেকুৱা কৰি লোৱাচোন, চোৱা তোমাৰ ভিতৰত বহুত ডাঙৰ সামৰ্থ্য আছে, আপুনি দেখিব এইটোৱে বৰ কাম দিব, বৰ কাম দিব, এটা কাম কৰিব, আপোনাৰ জীৱনত এনে কোনবোৰ কথা আছিল যিবোৰ আপোনাৰ বৰ টান যেন লাগিছিল আৰু আজি আপুনি সেইবোৰ বৰ সহজেই কৰিব পাৰে। এনে কিছুমান কামৰ এখন লিষ্ট বনাব, যেনে চাইকেল চলোৱাটো কেতিয়াবা আপোনাৰ টান যেন লাগিছিল, কিন্তু এতিয়া সেইটো কামে আপুনি বৰ সহজেই কৰিব পাৰে। কেতিয়াবা সাঁতোৰাৰ কথা ওলালে বৰ ভয় লাগিছিল, হয়তো নামিবলৈও ভয় লাগিছিল চাগে, কিন্তু এতিয়া আপুনি ভালদৰে সাঁতুৰিবলৈ শিকিলে নিশ্চয়, যিটো কঠিন আছিল তাক আপুনি কনভাৰ্ট কৰি দিলে। আপোনাৰ জীৱনত এনে শ শ কথা ওলাব, যদি আপুনি সেইবোৰ মনত পেলাই এখন কাগজত লিখি লয় তেতিয়া কেতিয়াও আপুনি কাকোৱেই মোতকৈও কঠিন প্ৰশ্ন সোধাৰ প্ৰয়োজনেই নহ'ব, কাৰণ আপোনাৰ কেতিয়াও কোনো বস্তুৱে কঠিন নালাগিবই। মোৰ কথা বিশ্বাস কৰক বন্ধু, এবাৰ কৰি চাওক। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, ৱানাক্কাম। ৱানাক্কাম ৱানাক্কাম। দ্বাদশ শ্ৰেণীত পঢ়োঁ বিবেকানন্দ কেন্দ্ৰ বিদ্যালয় মেট্ৰিক হায়াৰ ছেকেণ্ডাৰী স্কুল কন্যাকুমাৰী। মহোদয়, এই পেণ্ডেমিকৰ সময়ছোৱাত অৰ্থাৎ অনলাইনৰ পৰিস্থিতিত আমি স্বাভাৱিকতকৈ বেছি ফ্ৰী টাইম পাইছোঁ। মই জানিব বিচাৰিছোঁ যে কেনেকৈ আমি ফ্ৰী সময়খিনি উপযোগী কৰিব পাৰোঁ। বহু বহু ধন্যবাদ প্ৰধানমন্ত্ৰী ডাঙৰীয়া মোক এই সুবিধাকণ দিয়াৰ বাবে। ৱানাক্কাম। মা দেউতাই যেতিয়া গম পাব যে তুমি পৰীক্ষাৰ সময়ত খালী সময়ৰ কথা কৈছা,
তেতিয়া সাবা কি হব? বারো মোর এই প্রশ্নটো বৰ ভাল লাগিল যে তুমি এক্সামৰ সময়ত খালি সময়ৰ ওপৰত মনোযোগ দিছা, খালি সময়ৰ বিষয়ে আলোচনা কৰি আছো। চোৱা বন্ধুসকল, খালি সময় ইয়াক খালি বুলি নাভাবিবা, ই হ'ল অতি মূল্যৱান মূল্যৱান। খালি সময় হ'ল এক সৌভাগ্য, খালি সময় এক সুযোগ। তোমাৰ সময়সূচীত খালি সময় অলপ থাকিবই লাগে, নহ'লেতো জীৱনটো এটা ৰবটৰ দৰে হৈ পৰিব। আচলতে খালি সময় দুই ধৰণৰ হ'ব পাৰে। এটা হ'ল তুমি ৰাতিপুৱাৰ পৰাই জানা যে আজি তুমি তিনিৰ পৰা চাৰি বজালৈকে ফ্ৰী আছা, বা অহা দেওবাৰে আধা দিন তুমি ফ্ৰী আছা, নাইবা চাৰি তাৰিখে বন্ধ আছে, আজি দুপৰীয়ালৈকে তোমাৰ কোনো কাম নাই, তুমি জানা। কিন্তু আনটো হৈছে যিটোৰ বিষয়ে তুমি লাষ্ট মমেণ্টত গম পোৱা। যদি তুমি আগৰ পৰাই জানা যে মোৰ ওচৰত খালী সময় আছে, তেন্তে তুমি তোমাৰ মা দেউতা বা ভাই ভনীক ক'ব পাৰা যে মই তোমালোকক সহায় কৰিম। তোমালোকে কি কাম কৰিব খুজিছা, তোমালোকে কি কৰি আছা, মই কি হেল্প কৰিব পাৰোঁ। দ্বিতীয়তে তুমি ভাবি চোৱা, এনেকুৱা কোনবোৰ কথা আছে যিবোৰে তোমাক আনন্দ দিয়ে। অলপ গধুৰ যেন লগা শব্দ, স্বান্তঃ সুখায়, যিটোৰ পৰা তুমি সুখ পোৱা, তুমি আনন্দ পোৱা, তোমাৰ মনটো পাতল কৰে, তুমি এনেকুৱা কিবা এটা কৰিব পাৰা। এতিয়া তুমি মোক সুধিছা, যেতিয়া ময়ো ভাবোঁ যে মই কি কৰিবলৈ ভাল পাওঁ, মই মোৰ সময়সূচীত অবজাৰ্ভ কৰিছোঁ যে যদি মই অকণমানো খালী সময় পাই যাওঁ আৰু যদি ঝুলনা আছে, তেন্তে মোৰ বৰ মন যায় মই অলপ সময় সেই ঝুলনাত বহিবলৈ। বহুত ভাগৰ লাগিছে আৰু পাঁচ মিনিট সময়ো যদি পাওঁ, নাইবা মই যদি কিবা কাম কৰিয়ে থাকোঁ, তেন্তে মোৰ খালী সময়ত ঝুলনাত বহি নাজানো কি কাৰণ আছে মোৰ মনটো প্ৰফুল্লিত হৈ উঠে। যেতিয়া তুমি খালী সময় আৰ্ণ কৰা, তেতিয়া তুমি খালী সময়ৰ আটাইতকৈ অধিক মূল্য বুজি পোৱা। সেইকাৰণে তোমাৰ জীৱন এনেকুৱা হ'ব লাগে যে যেতিয়া তুমি খালী সময় আৰ্ণ কৰা, তেতিয়া তুমি অসীম আনন্দ লাভ কৰা। ইয়াত এইটোও লক্ষ্য কৰিব লাগিব যে খালী সময়ত কোনবোৰ বস্তু এৰাই চলিব লাগিব, নহ'লে সেইবোৰে গোটেই সময়খিনি খাই পেলাব, গমেই নাপাবা। আৰু অৱশেষত ৰিফ্ৰেছ ৰিলেক্স হোৱাৰ সলনি তোমাৰ আমনিহে লাগিব, ভাগৰ অনুভৱ কৰিবা। এফালৰ পৰা মই ভাবোঁ যে খালী সময়ত আমি আমাৰ কিউৰিয়চিটি, জিজ্ঞাসা বঢ়োৱাৰ, আৰু এনে কোনবোৰ বস্তু আমি কৰিব পাৰোঁ যিবোৰ হয়তো বৰ প্ৰডাক্টিভ হৈ উঠিব। তোমাৰ মা বা দেউতাই যদি ৰন্ধা কাম কৰি আছে, সেয়া অবজাৰ্ভ কৰা। নতুন নতুন কথাৰ ভিতৰলৈ যোৱাৰ, এটা নতুন কথা জনাৰ, ইয়াৰ ইম্পেক্ট পোনে পোনে দেখা পোৱা নাযায়, কিন্তু জীৱনত ইয়াৰ বৰ গভীৰ প্ৰভাৱ পৰে। ফ্ৰী টাইমৰ এটা আৰু বেষ্ট ইউজ হ'ব পাৰে যে তুমি কিছুমান কাম কাজত নিজকে নিয়োগ কৰা, য'ত তুমি নিজকে এক্সপ্ৰেছ কৰিব পাৰা, তোমাৰ ইউনিকনেছক বাহিৰলৈ আনিব পাৰা, যিটোত তুমি নিজৰ ইণ্ডিভিজুৱেলিটিৰ সৈতে খাপ খাই পৰা। এনে কৰাৰ বহুতো উপায় আছে আৰু তুমিও এনে বহুতো উপায়ৰ বিষয়ে জানা। স্পৰ্টছ আছে, মিউজিক আছে, ৰাইটিং আছে, পেইণ্টিং আছে, ষ্টৰী ৰাইটিং আছে, তুমি বহুত কিবা কিবি কৰিব পাৰা।
তোমাৰ থটবোৰক ইমোশ্যনবোৰক এক্সপ্ৰেছ কৰাৰ এটা ক্ৰিয়েটিভ উপায় দিয়া, সুযোগ দিয়া। নলেজৰ পৰিসৰ বহু সময়ত তাতেই সীমাবদ্ধ থাকে যলৈকে তোমাৰ উপলব্ধি হয় যি তোমাৰ আশে পাশে থাকে, কিন্তু ক্ৰিয়েটিভিটিৰ পৰিসৰে নলেজৰো বহুত দূৰলৈ তোমাক লৈ যায়, বহুত বিশালতাৰ স্তৰলৈ তোমাক লৈ যায়। ক্ৰিয়েটিভিটিয়ে তোমাক সেই ঠাইলৈ লৈ যাব পাৰে যলৈ আগতে কেতিয়াও কোনো যাব পৰা নাই, যিটো নতুন আমাৰ ইয়াত কোৱা হয় যলৈ যাব পৰা নাই ৰবি তাত পালেগৈ কবি। এয়া ক্ৰিয়েটিভিটিৰেই তো কথা। নমস্কাৰ মাননীয় পি এম ছাৰ, মই আশাই কেকতপুৰে বেংগলোৰৰ পৰা। আপোনালৈ মোৰ প্ৰশ্নটো হৈছে যে ল'ৰা ছোৱালীক ভাল শিক্ষা প্ৰদান কৰাৰ সকলোতকৈ ভাল উপায়টো কি? ধন্যবাদ। মোলৈ এটা যি প্ৰশ্ন আহিছে সেইটো নমো এপৰ ওপৰত আহিছে। তাৰ ভিজুৱেল মোৰ ওচৰত নাই, কিন্তু মোৰ সেই প্ৰশ্নটো বৰ ভাল লাগিল, সেইকাৰণে মোৰ মন গৈছে যে মই সেইটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। পাটনাৰ পৰা প্ৰশ্ন আহিছে, প্ৰবীণ কুমাৰে সুধিছে, ছাৰ আজিকালি মাক দেউতাকৰ কাৰণে ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰা অলপ সমস্যা হৈ গৈছে। কাৰণ হ'ল আজিকালিৰ যুগ আৰু আজিকালিৰ ল'ৰা ছোৱালী। এনেকুৱা অৱস্থাত আমি এইটো কেনেকৈ সুনিশ্চিত কৰিম যে আমাৰ ল'ৰা ছোৱালীৰ ব্যৱহাৰ, অভ্যাস আৰু চৰিত্ৰ ভাল? প্ৰবীণ কুমাৰে এজন সজাগ পিতৃ হিচাপে হয়তো মোক এইটো সুধিছে। বৰ কঠিন প্ৰশ্ন মোৰ কাৰণে। মই ক'ম যে প্ৰথমে আপুনি নিজে চিন্তা কৰক, আত্মচিন্তন কৰক। এনে নহয়তো যে জীৱন জীয়াৰ যি পথ আপুনি বাছি লৈছে আপুনি বিচাৰে যে তেনেকুৱা জীৱনেই আপোনাৰ ল'ৰা ছোৱালীও লওক, আৰু অকণমানো যদি তাত পৰিৱৰ্তন হয় তেন্তে আপোনাৰ ভাৱ হয় যে পতন ঘটিব ধৰিছে, মূল্যবোধৰ অৱক্ষয় হৈছে। মোৰ ভালদৰে মনত আছে এবাৰ মই ষ্টাৰ্টআপৰ লগত জড়িত যুৱকসকলৰ লগত এখন সমাৰোহ কৰিছিলোঁ। তাতে বংগৰ এগৰাকী ছোৱালী যে ষ্টাৰ্টআপ আৰম্ভ কৰিছে, তেওঁৰ সম্পূৰ্ণ কেৰিয়াৰ এৰি থৈ আহি তেওঁ নিজৰ অভিজ্ঞতা বৰ্ণনা কৰিলে, সেইটো মোৰ সদায় মনত থাকে। সেই ছোৱালীগৰাকীয়ে ক'লে যে মই মোৰ চাকৰি এৰি দিলোঁ, কেৰিয়াৰ এৰি দিলোঁ আৰু ষ্টাৰ্টআপ আৰম্ভ কৰিলোঁ। আৰু মোৰ মায়ে যেতিয়া গম পালে তেতিয়া মায়ে তৎক্ষণাত ক'লে, সৰ্বনাশ! মানে মা ইমান হতভম্ব হ'ল। কিন্তু পাছত সেই ছোৱালীজনী ষ্টাৰ্টআপত যথেষ্ট সফল হ'ল। আপুনি ভবা উচিত যে আপুনি আপোনাৰ ভাবৰ জগতত আপোনাৰ ল'ৰাটোক ধৰি ৰাখিবলৈ প্ৰয়াস কৰা নাইতো, আৰু সেইকাৰণে আপোনাৰ পৰিয়াল, আপোনাৰ পৰম্পৰা, সেইবোৰৰ লগত মৌলিক মূল্যবোধৰ কেনেকৈ যোগ দিয়া যায় আমি আইডেণ্টিফাই কৰিব লাগিব। যেনে আমাৰ ইয়াত কোৱা হয়, জনসেৱাই প্ৰভু সেৱা। এয়া আমাৰ শাস্ত্ৰসমূহত মূল্যৰূপে আছে, কিন্তু আপোনাৰ ঘৰত পূজা পাতলটো বহুত হয়, জগতখনে ভাবে যে আপুনি বৰ ধাৰ্মিক, ৰিচুৱেলছেৰে ভৰা জীৱন, কিন্তু আপোনাক জনসেৱা কৰা ক'তো দেখা নাযায়। এতিয়া যেতিয়া আপোনাৰ সন্তানে এই বিৰোধাভাস দেখা পায় তেতিয়া তেওঁৰ মনত কনফ্লিক্ট আৰম্ভ হৈ যায়, প্ৰশ্ন আহিবলৈ ধৰে, আৰু প্ৰশ্ন অহাটো স্বাভাৱিক। সেইদৰেই আমাৰ মূল্যবোধ হ'ল যে জীৱ মাত্ৰেই পৰমাত্মাৰ নিবাস, আৰু সেইদৰেই আমি সকলোৱে বিশ্বাস কৰোঁ আৰু আমাক এইটো শিকোৱা হৈছে, আমাৰ জীৱন মূল্যৰ ৰূপত সংস্থাপিত হৈ গৈছে, আৰু আমি ভাবোঁ যে জীৱ মাত্ৰেই পৰমাত্মাৰ নিবাস। কিন্তু আপুনি আপোনাৰ ঘৰত যি কাম কৰিবলৈ আহে, সৰা মোচা কৰিবলৈ আহে, লিফ্ট চলাবলৈ আহে, ছাত্ৰ ছাত্ৰীক স্কুললৈ নিবলৈ অট' ৰিক্সা ড্ৰাইভাৰ আহে, কেতিয়াবা বাৰু আপুনি
তেওঁলোকৰ সুখ দুখৰ বিষয়ে চিন্তা আৰু আলোচনা কৰিছেনে? কেতিয়াবা সুধিছেনে আপোনাৰ পৰিয়ালৰ কাৰোবাৰ কৰোণা হোৱা নাইতো? আপোনাৰ পৰিয়ালৰ সকলো ভালে আছেনে? আপুনি যিখন গাঁৱৰ পৰা আহিছে সেই গাঁওখনত সকলো ভালে আছে নহয়, কেতিয়াবা আপুনি সুধিছেনে? যদি এনে কৰিলেহেঁতেন তেনেহ'লে আপুনি আপোনাৰ ল'ৰাটোক মূল্যবোধ শিকাবলগীয়া নহ'লহেঁতেন। মই আপোনাৰ ওপৰত প্ৰশ্ন তোলা নাই, এটা সাধাৰণ ব্যৱহাৰৰ কথাহে কৈছোঁ। কিছুমান মানুহে সঁচাই এনেকুৱা নকৰে। ল'ৰা ছোৱালীৰ বাৰ্থডে হয়, বহুতো প্ৰস্তুতি কৰা হয়। কিমান মানুহে নিজৰ ঘৰত কাম কৰা মানুহক কয় যে যি কাম কৰিবলগীয়া আছে 5 বজাৰ ভিতৰত পূৰা কৰি দিয়া, 6 বজাত আলহী আহিবলৈ আৰম্ভ কৰিব, তেতিয়া তুমিও আমাৰ পৰিয়ালৰ আলহীৰ দৰে কাপোৰ পিন্ধি, ভাল ভাল কাপোৰ পিন্ধি তোমাৰ পৰিয়ালৰ সকলোকে লৈ আহি যাবা। আপুনি চাওকচোন, আপুনি তেওঁলোকক কি কয়? আজি আমাৰ ঘৰলৈ বহুতো আলহী আহিব, দেৰিলৈকে থাকিব লাগিব। আপুনি এনেকৈ কোৱাৰ সলনি কি কয়? চোৱা, কাইলৈ বহুত আলহী আহিব, বহুত কাম আছে, তুমি ঘৰত কৈ আহিবা, দেৰিকৈ আহিম, দেৰি হ'ব। অৰ্থাৎ আপোনাৰ সন্তানে এইবোৰ দেখি আছে যে ইমান ডাঙৰ উৎসৱ হৈছে ঘৰত, কিন্তু এই মোৰ কাৰণে দিনে ৰাতিয়ে ইমানকৈ খাটি থকা মানুহজনে ইয়াত ভাগ লোৱা নাই। আৰু তেতিয়াই সেই সন্তানটিৰ মনত সংঘাত আৰম্ভ হৈ যায়। মই আপোনাক আৰু এটা উদাহৰণ দিওঁ। আমি কওঁ যে ল'ৰা ছোৱালী একে সমান, এই মূল্যবোধ আমাৰ। আমাৰ ইয়াত দেৱ ৰূপৰ যি কল্পনা কৰা হৈছে তাত স্ত্ৰী ভগৱানৰো সিমানেই মহত্ব আছে। কিন্তু আমাৰ ঘৰৰ পৰিৱেশত ল'ৰা আৰু ছোৱালীৰ মাজত জানি বা নাজানি যি ট্ৰিটমেণ্ট দিয়া হৈছে তাত অসমানতা থাকে। তাৰ পাছত যেতিয়া সেই ল'ৰাটো সমাজ জীৱনত সোমাই পৰে, তেতিয়া তেওঁৰ ক্ষেত্ৰত নাৰীৰ সমানতাৰ বিষয়ত কিবা নহয় কিবা ত্ৰুটিৰ সম্ভাৱনা থাকিবই। এইটো ঠিক যে পৰিয়ালত সংস্কাৰ যদি ভাল হয় তেতিয়া বেয়া গুণবোৰ শক্তিশালী হ'ব নোৱাৰে, কিন্তু 19-20ৰে পাৰ্থক্য হয়। ল'ৰা আৰু ছোৱালীৰ ব্যৱহাৰত কিবা নহয় কিবা ত্ৰুটি ৰৈ যায়। সেইকাৰণে আমি যিখন আমাৰ ভাৱ জগত তৈয়াৰ কৰিছোঁ সেইখন যেতিয়া আচৰণৰ পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰে, তেতিয়া শিশুৰ মনত অন্তৰ্দ্বন্দ্ব আৰম্ভ হৈ যায়। সেইবাবে মূল্যবোৰ কেতিয়াও জাপি দিবলৈ চেষ্টা নকৰিব, মূল্যবোৰৰ মাজেদি জীয়াই প্ৰেৰণা যোগাবলৈ চেষ্টা কৰক। শেষত, ল'ৰা ছোৱালীবোৰ যথেষ্ট স্মাৰ্ট। যিটো আপুনি ক'ব সেইটো সিহঁতে কৰিব নে নকৰে সেইটো আপুনি ক'ব নোৱাৰে, কিন্তু এই কথাটোৰ পূৰ্ণ সম্ভাৱনা থাকে যে যিটো আপুনি কৰি আছে সেইটো সিহঁতে অতি সূক্ষ্মভাৱে চাই আছে আৰু সেইটোকে কৰিবলৈ লালায়িত হৈ আছে। আৰু যেতিয়া আপুনি এই মূল্যবোৰৰ সৈতে আমাৰ ইতিহাস, আমাৰ পুৰাণ, আমাৰ পৰম্পৰাগত সৰু সৰু কথাবোৰ সহজভাৱে যোগ দিব, তেতিয়া ল'ৰা ছোৱালীয়েও প্ৰেৰণা পাব, আচাৰ ব্যৱহাৰত পৰিণত কৰা সহজ হৈ পৰিব। নমস্কাৰ ছাৰ, মই প্ৰতিভা গুপ্তা, কুন্দন বিদ্যা মন্দিৰ, লুধিয়ানাৰ পৰা। ছাৰ, মোৰ প্ৰশ্নটো হৈছে যে আমি সদায় কিবা এটা কৰাবৰ বাবে ল'ৰা ছোৱালীৰ পিছে পিছে দৌৰিব লাগে। আমি কেনেকৈ সিহঁতক ছেল্ফ মটিভেটেড কৰিব পাৰিম যাতে সিহঁতে নিজৰ কাম নিজেই কৰে? ধন্যবাদ। আপুনি বেয়া নাপায় যদি মই এই বিষয়ত মই আপোনাতকৈ অলপ বেলেগ ধৰণে ভাবোঁ। মই ভাবোঁ যে ল'ৰা ছোৱালীৰ পিছত এইকাৰণে লাগিব লাগে কাৰণ তেওঁলোকৰ গতি আমাতকৈ বেছি। এই কথা সঁচা যে ল'ৰা ছোৱালীক শিকোৱাৰ, কোৱাৰ, সংস্কাৰ দিয়াৰ দায়িত্ব পৰিয়ালৰ সকলোৰে। কিন্তু বহুবাৰ ডাঙৰ হোৱা স্বত্তেও আমাৰোতো মূল্যায়ন কৰিব লাগে। আমি এটা সাজ তৈয়াৰ কৰি লওঁ আৰু ল'ৰা ছোৱালীক
তাত গঢ় দিবলৈ চেষ্টা কৰি থাকোঁ। আৰু সমস্যা ইয়াতেই আৰম্ভ হয়। আমি ইয়াক ছ'চিয়েল ষ্টেটাছৰ চিম্বল কৰি লওঁ। প্ৰায়ে মাক দেউতাকে নিজৰ মনত কিছুমান লক্ষ্য তৈয়াৰ কৰি লয়, কিছুমান পেৰামিটাৰ তৈয়াৰ কৰি লয় আৰু কিছুমান সপোনো সাৱতি লয়। তাৰ পাছত নিজৰ সেই লক্ষ্য আৰু সপোনবোৰ পূৰা কৰাৰ বোজা ল'ৰা ছোৱালীৰ ওপৰত জাপি দিয়ে। আমি নিজৰ লক্ষ্যৰ কাৰণে ল'ৰা ছোৱালীক জানি বা নাজানি, ক্ষমা কৰিব মোক, মোৰ শব্দ অলপ কঠোৰ লাগিব আপোনাক, জানি বা নাজানি আমি ল'ৰা ছোৱালীবোৰক ইনষ্ট্ৰুমেণ্ট বুলি ধৰি লওঁ। আৰু যেতিয়া ল'ৰা ছোৱালীক সেই দিশলৈ টানি লৈ যোৱাত বিফল হৈ যায়, তেতিয়া এই বুলি ক'বলৈ ধৰে যে ল'ৰা ছোৱালীৰ ভিতৰত মটিভেশ্যন আৰু ইনস্পিৰেশ্যনৰ অভাৱ। কাকোৱেই মটিভেট কৰাৰ প্ৰথম পাৰ্ট হ'ল ট্ৰেইনিং, প্ৰপাৰ ট্ৰেইনিং। এবাৰ ল'ৰাটোৰ মন যদি ট্ৰেইনড হৈ যায়, তেতিয়া তাৰ পাছত মটিভেশ্যনৰ সময় আৰম্ভ হ'ব। ট্ৰেইনিঙৰ বহুতো মাধ্যম, বহুতো উপায় হ'ব পাৰে। ভাল কিতাপ, ভাল মুভিজ, ভাল কাহিনী, ভাল কবিতা, ভাল ফকৰা যোজনা বা ভাল অনুভৱ, এই সকলোবোৰ এক প্ৰকাৰে ট্ৰেইনিঙৰেই টুলছ। যেনে ধৰক, আপুনি বিচাৰে যে আপোনাৰ ল'ৰাটোৱে পুৱা শুই উঠি পঢ়ে। আপুনি তাক কয়, বুজায়ো, দাবী ধমকিও দিয়ে, কিন্তু আপুনি সফলতা নাপায়। কিন্তু কি আপোনাৰ ঘৰত কেতিয়াবা এনেকুৱা কিতাপৰো আলোচনা হয়নে য'ত ইনডাইৰেক্টলি ৰাতিপুৱা উঠাৰ লাভবিলাকৰ বিষয়ে আলোচনা হয়? আমাৰ ইয়াত আধ্যাত্মিক জীৱনৰ লোকে ব্ৰহ্ম মুহূৰ্তৰ পৰাই তেওঁলোকৰ দিন আৰম্ভ হৈ যায় আৰু তাৰেই নৰ্মছবোৰ পালন কৰে। আৰু আনফালে আজিকালি 5 AM ক্লাবৰো চৰ্চা হয়। বাৰু আপুনি এনে কোনো কিতাপৰ ঘৰত চৰ্চা কৰিছেনে বা এনে কোনো মুভি বা ডকুমেণ্ট্ৰি চাইছেনে য'ত এই বিষয়ে বৈজ্ঞানিক পদ্ধতিৰে, যুক্তিসংগত পদ্ধতিৰে ইমোশ্যনৰ সৈতে কথাবোৰ কোৱা হৈছে? এইটো এবাৰ মাত্ৰ কৰি চাওক। ৰাতিপুৱা উঠাৰ কাৰণে ল'ৰাৰ ট্ৰেইনিং নিজে নিজেই হৈ যাব। এবাৰ মন ট্ৰেইনড হৈ গ'লে, মনত ল'ৰাই বুজি পালে যে ৰাতিপুৱা উঠাৰ কি লাভ হয়, তাৰ পিছত সি নিজেই মটিভেট হ'বলৈ ধৰিব। ইয়াতেইতো এনভাইৰনমেণ্ট ক্ৰিয়েশ্যন হৈ যায়, যাৰ ঘৰত আটাইতকৈ বেছি প্ৰয়োজন। আপুনি ল'ৰাটিৰ সৰুকালৰ সেই সময়খিনি মনত পেলাওকচোন, যেতিয়া আপুনি তাক কোলাত লৈ ফুৰিছিল। ধৰি লওক আপোনাৰ জেপত এটা পেন আছে বা আপুনি চশমা পিন্ধি আছে, ল'ৰাটোৱে সেইটো টানে, চশমা খুলি দিয়ে। তেতিয়া আপুনি কি কৰে? আপুনি ল'ৰাটোৰ পৰা চশমাযোৰ ঘূৰাই ল'বলৈ চেষ্টা কৰিলে সি কান্দি দিয়ে, পেনটো ঘূৰাই ল'বলৈ চেষ্টা কৰিলে সি কান্দি দিয়ে। তেতিয়া বুজন মাক দেউতাকে কি কৰে? তাক এটা ডাঙৰ বল তাৰ সন্মুখত আনি দি দিয়ে, লৈ পেলাই থিয় হৈ যায়। ল'ৰাটোৱে কি কৰে? চশমা এৰি দিয়ে, পেনটো এৰি দিয়ে, ডাঙৰ বলটো খেলিবলৈ লৈ লয়। নাকান্দেও আৰু সহজেই আপুনি চলিউশ্যন উলিয়াই লয়। আপুনি তাৰ মনটো ডাইভাৰ্ট কৰে, সি বেছি পচন্দ কৰা অন্য পজিটিভ বস্তু তাক দি তাক মটিভেট কৰে। এই যিটো কাম আপুনি আগতে কৰিছিল যেতিয়া ল'ৰাটো একেবাৰে সৰু আছিল, সেই কামটোৱেই আপুনি এতিয়াও কৰিব পাৰে। আপুনি হয়তো শুনিছে, এটি চাকিৰ পৰা আন এটি জ্বলে। আপোনাৰ ল'ৰাটি পৰপ্ৰকাশিত হ'ব নালাগে, আপোনাৰ ল'ৰাটি স্বয়ং প্ৰকাশিত হ'ব লাগে। ল'ৰাটোৰ ভিতৰত যি পোহৰ
আপুনি চাব বিচাৰে সেই পোহৰ তাৰ ভিতৰৰ পৰা প্ৰকাশমান হ'ব লাগে আৰু সেয়া আপোনাৰ জাগ্ৰত সক্ৰিয় প্ৰয়াসেৰে সম্ভৱ হ'ব। আপুনি আপোনাৰ একশ্যনত যি পৰিৱৰ্তন দেখুৱাব সেয়া ল'ৰাটোৱে বৰ সূক্ষ্মভাৱে অবজাৰ্ভ কৰিব। ইয়াত আৰু এটা কথালৈ মই আপোনাৰ মনোযোগ বিচাৰিম। ল'ৰা ছোৱালীক কেতিয়াও ভয় দেখুৱাই এনে হলে এনে হ'ব, এনেকুৱা হ'ব, তেনেকুৱা হ'ব, অনুগ্ৰহ কৰি এনেকুৱা চেষ্টা নকৰিব। এক প্ৰকাৰে এই পদ্ধতি বৰ সহজ যেন লাগিব পাৰে, কিন্তু ইয়াৰ পৰা এক প্ৰকাৰ নেগেটিভ মটিভেশ্যনৰ সম্ভাৱনা বাঢ়ি যায়। যি মুহূৰ্ততে আপুনি উৎসাহ বঢ়োৱা বুলি ভাবিলে সেয়া শেষ হৈ যায়, ল'ৰাটোৰ মটিভেশ্যনো শেষ হৈ যায়। আৰু সেইকাৰণে পজিটিভ মটিভেশ্যন লগে লগে বাৰে বাৰে পজিটিভ ৰিএনফৰ্চমেণ্টৰ ওপৰত জোৰ দি থাকিব লাগে। মটিভেশ্যনৰ যি মন্ত্ৰ ল'ৰা ছোৱালীৰ কাৰণে, এক প্ৰকাৰে সি আমাৰ সকলোৰে কাৰণেও, সকলো মানুহৰ কাৰণে। নমস্কাৰ প্ৰাইম মিনিষ্টাৰ ছাৰ, মোৰ নাম তনয় আৰু মই ছালমিয়া ইণ্ডিয়ান মডেল স্কুল কুৱেটৰ ছাত্ৰ। ছাৰ, মই এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰিছোঁ যে আমি কেনেকৈ নিজকে সাজু কৰিম জীৱন সংগ্ৰামৰ বাবে। থেংক ইউ ছাৰ। নমো এপত মসুৰী উত্তৰাখণ্ডৰ শ্ৰীমান আশ্ৰফ খানে লিখিছে, ছাৰ আমি এতিয়া আমাৰ ডাঙৰ কাজিনছ বা বন্ধুবোৰৰ সৈতে কথা পাতোঁ, তেওঁলোকে কয় যে তুমি এতিয়ানো স্কুলৰ জীৱন দেখিছা কিমানকণ, জীৱনৰ আচল পৰীক্ষাটো স্কুলৰ পৰা বাহিৰ ওলালেহে হ'ব। মোৰ প্ৰশ্ন এয়ে যে আজি আমি নিজকে কাইলৈৰ প্ৰত্যাহ্বানবোৰৰ কাৰণে কেনেকৈ সাজু কৰিম। তনয়, তুমিতো কুৱেটৰ পৰা মোৰ লগত কথা পাতিছা, কিন্তু তনয়, কেতিয়াবা কোনোবাই এই কথা মন কৰিছেনে যে তোমাৰ যিটো কণ্ঠ সেইটো গড গিফ্টেড? কেতিয়াবা তোমাৰ মা দেউতাই, তোমাৰ বন্ধুসকলে বা তোমাৰ টিচাৰ্ছে এনে কৈছেনে? তুমি বাৰু মন কৰিছানে? আজি তোমাৰ প্ৰশ্ন শুনাৰ পাছত, বাৰু ৰেকৰ্ডেড হয়, কিন্তু মই ডাঠি ক'ব পাৰোঁ যে তোমাক এটা বহুত বিশিষ্ট প্ৰকাৰৰ কণ্ঠ পৰমাত্মাই দিছে। কেতিয়াবা সেইটো মন কৰিবা, এয়া তোমাৰ বহুত ডাঙৰ সম্পদ হ'বগৈ পাৰে। বাৰু মই তনয়ৰ কথালৈ আঁতৰি গুচি গ'লো, কিন্তু যি প্ৰশ্ন তুমি সুধিছা, প্ৰথম কথাটো হ'ল যে যিসকলে তোমাক এনেকৈ কয় তেওঁলোকৰ কোৱাৰ ধৰণ লাগিলে এনেকুৱাই হওক যে তেওঁলোকে তোমাক উপদেশ দিছে, কিন্তু মনৰ ভিতৰৰ সততালৈ যদি চোৱা যায় দেখিবা যে তেওঁ নিজকে হিৰো সজোৱাৰ চেষ্টাহে কৰি আছে, নাইবা তেওঁ নিজৰ অসফলতাবোৰ এইকাৰণে ডাঙৰ কৰি দেখুৱাই যাতে তেওঁ এটা এস্কেপ ৰুট বিচাৰি পায়, আৰু সেইকাৰণে তেওঁ দেখুৱাই যে তেওঁৰ সন্মুখত বহুত ডাঙৰ ডাঙৰ প্ৰত্যাহ্বান আছে। এই বিষয়ে মোৰ পোনপটীয়া মন্ত্ৰ হ'ল, এখন কাণেৰে শুনিবা আৰু আনখন কাণেৰে উলিয়াই দিবা। হয়, এই প্ৰশ্নটো বৰ স্বাভাৱিক যে দশম বা দ্বাদশ শ্ৰেণীৰ পাছত কি, এইটো প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ মনলৈ আহে, আৰু মই এইটো অস্বীকাৰ কৰিব নোৱাৰোঁ
আৰু আন কোনেও অস্বীকাৰ কৰিব নোৱাৰে। বহুতৰ কাৰণে এই প্ৰশ্নটো চিন্তা আৰু নিৰাশা আনি দিয়া হ'ব পাৰে। দুৰ্ভাগ্যবশতঃ আজিৰ এই চিকমিকনি ভৰা যুগত চেলিব্ৰিটিক কালচাৰৰ কাৰণে আৰু তাৰ প্ৰভাৱ পৰাৰ কাৰণে ষ্টুডেণ্ট লাইফত এনে এটা ধাৰা আহি পৰিছে যে যি টিভিত দেখা যায়, যাৰ বাতৰি কাকতত আলোচনা হয়, এনেকুৱা এজন হ'ব লাগিব, এনেকুৱা এজন হ'ব লাগিব। এইটো বেয়া কথা নহয়, কিন্তু ই জীৱনৰ সত্যবোৰৰ পৰা বহুত দূৰৈত। এই যে প্ৰচাৰ মাধ্যমবোৰৰ পৰা হাজাৰ হাজাৰ মানুহ আমাৰ সন্মুখলৈ আহে, পৃথিৱীখন ইমান সৰু নহয়। ইমান ডাঙৰ বিশ্ব ব্যৱস্থা, ইমান দীঘল মানৱ ইতিহাস, ইমান দ্ৰুতভাৱে হোৱা পৰিৱৰ্তনে বহুতো প্ৰকাৰৰ সুযোগ আমালৈ লৈ আহে। জীৱনৰ সত্যতা হ'ল এয়ে যে যিমান মানুহ আছে সিমান বিভিন্নতা আছে, যিমান মানুহ আছে সিমানেই সুযোগো আছে। আমি আমাৰ জিজ্ঞাসাৰ পৰিসৰ বহুত বহল কৰি তুলিব লাগিব, তাক বিকশিত কৰি তোলাৰ প্ৰয়োজনীয়তা আছে। আৰু সেইকাৰণে এইটো আৱশ্যক যে দশম শ্ৰেণীত, দ্বাদশ শ্ৰেণীত তুমি তোমাৰ চাৰিওফালৰ জীৱন অবজাৰ্ভ কৰিবলৈ শিকা। তোমাৰ চাৰিওফালে ইমানবোৰ প্ৰফেশ্যন আছে, নেচাৰ অফ জবছ আছে, আৰু সলনি হৈ থকা নেচাৰ অফ জবছ আছে। নিজকে ট্ৰেইন কৰা, তোমাৰ স্কিল বঢ়োৱা আৰু তাৰ সুবিধা লোৱা। কেৰিয়াৰ নিৰ্বাচন কৰোঁতে এটা কথা এইটো হয় যে বহুতো লোকে জীৱনত ইজি ৰুট বিচাৰি ফুৰে। বহুত সোনকালে বাহ বাহ পাব লাগে, আৰ্থিক ৰূপত ডাঙৰ ষ্টেটাছ হৈ উঠিব লাগে। এই ইচ্ছা জীৱনত কেতিয়াবা কেতিয়াবা, সদায় নহয় কিন্তু কেতিয়াবা কেতিয়াবা, অন্ধকাৰৰ আৰম্ভণি কৰাৰো কাৰণ হৈ পৰে। তেতিয়া এই অৱস্থা হয় য'ত সপোন থকা আৰু দেখা অলপ ভাল লাগে। সপোনত নিজকে পাহৰি থাকি ভাল লাগে, সপোন দেখাটো ভাল, কিন্তু সপোনকে সাৱতি ধৰি বহি থকা আৰু সপোনৰ কাৰণে শুই থকা, এইটোতো ঠিক নহয়। সপোনৰ পৰা আগুৱাই গৈ নিজৰ সপোন সাকাৰ কৰাৰ সংকল্প, এইটো বৰ গুৰুত্বপূৰ্ণ। তুমি ভাবিব লাগিব যে তোমাৰ কোনটো তেনে সপোন আছে যিটোক তুমি জীৱনৰ সংকল্প কৰি ল'ব খোজা। যেতিয়াই তুমি এই সংকল্প লৈ ল'বা, তুমি সন্মুখৰ পথ সিমানেই পৰিষ্কাৰ দেখা পাবা। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, নমস্কাৰ। ক্ষমা কৰিব, মোৰ প্ৰশ্নটো পৰীক্ষাৰ ওপৰত আধাৰিত নহয়, গতিকে অনুগ্ৰহ কৰি ইয়াৰ বাবে নাহিব। আজিকালি ল'ৰা ছোৱালীবোৰে সঠিকভাৱে খাব নিবিচাৰে, সকলো সময়তে কেৱল চিপছ, চকলেট আৰু জাংক ফুডেই খাব বিচাৰে। আপুনি অনুগ্ৰহ কৰি কওক যে আমি ইয়াৰ বাবে কি কৰাটো উচিত। এই প্ৰকাৰৰ আৰু কেইটামান প্ৰশ্নও মোৰ ওচৰত আছে, আৰু এইবোৰ নৰেন্দ্ৰ মোদী এপত ছত্তীশগড় ৰায়পুৰৰ পৰা সুনীতা পলজীয়ে লিখিছে। ছাৰ, আমাৰ ল'ৰা ছোৱালীবোৰক আমি যি টিফিন দিওঁ, সিহঁতে সেই খাদ্যবোৰ নাখায় আৰু সদায় ফাষ্ট ফুড খাবলৈ জেদ কৰে। অনুগ্ৰহ কৰি এই বিষয়ে আমাক পৰামৰ্শ দিয়ক। মই বুজিব পৰা নাই যে মই এই সকলোবোৰ প্ৰশ্ন শুনি মিচিকিয়াই হাঁহো নে জোৰকৈ হাঁহি দিওঁ।
যদি এই বিষয়ত আমি মনোবৈজ্ঞানিক রূপে আগবাড়ো তেন্তে হয়তো ইয়ার সমাধান সহজ হয়ে পড়ব। আমার যে ট্রেডিশনাল খোয়া বোয়ার বস্তু আছে মনোবৈজ্ঞানিক রূপে সেইবোৰৰ প্রতি আমি সহজভাবে এক গৌরব যোগাই তোলো আহক। এইবোৰৰ যে বিশেষত্ব আছে তার বিষয়ে কথা পাতো। আহার রন্ধার আমার যে প্রক্রিয়া আছে, পাকঘরের যিবোৰ অ্যাক্টিভিটিজ আছে সেইবোৰ ঘরের বাকি সদস্যসকলে জনা উচিত যে কিমান কষ্ট করার পিছত আহার তৈয়ার হয়। লোরা ছোৱালীৰ আগতো এই সকলোবোৰ কথা আলোচনা করা উচিত। কেনেকৈ আহার রন্ধা হয়, কিমান সময় লাগে, কিমান ইনগ্রিডিয়েন্টস থাকে, তেওঁলোকে উপলব্ধি করব যে কিমান যত্নেৰে এই কামবোৰ কৰিব লাগে আৰু তেতিয়াহে গৈ মোৰ থালি পূৰ হয়। দ্বিতীয়তে, আজিৰ যুগত খোৱা বোৱাৰ বহুতো ৱেবছাইট আছে, হেলদি ফুডৰো কোনো অভাৱ নাই। বাৰু আমি এওঁলোকৰ পৰাও তথ্য গোটাই লৈ এনেকুৱা বস্তুবোৰ লৈ কিবা এটা গেম ডেভেলপ কৰিব পাৰোঁ নেকি, যি আমি সপ্তাহত এবাৰ খেলিব পাৰোঁ? যেনে গাজৰ, কেৰট, তাৰ ইম্পৰ্টেঞ্চৰ ওপৰত আমি কওঁ, তাৰ কি উপকাৰিতা আছে, কি লাভ আছে, কি নিউট্ৰিয়েন্টছ থাকে, এনে কৰি চাওকচোন। দ্বিতীয়তে, আমাৰ সকলোৰে ঘৰৰ যি ফেমিলি ডক্টৰ আছে সেই ডাক্তৰ এক প্ৰকাৰৰ বন্ধুৱেই। যেতিয়াই তেওঁ ঘৰলৈ আহে তেতিয়া তেওঁৰ কথা সম্পূৰ্ণ পৰিয়ালে শুনে যে এই প্ৰকাৰে খোৱাৰ কি মহত্ব আছে, নিউট্ৰিয়েন্টছ ক'ৰ পৰা পোৱা যায়, কি খাব লাগে। তেওঁ ক'ব পাৰে যে আপোনাৰ ঘৰত কি প্ৰব্লেম হেৰিডিটৰী হয় আৰু সেইবোৰৰ পৰা বাচি থাকিবৰ কাৰণে কি খাব লাগে। ইয়াৰ পৰাও ল'ৰা ছোৱালীৰ উপকাৰ হ'ব। তৃতীয়তে, আপুনি টিচাৰক ৰিকুৱেষ্ট কৰিব পাৰে যে আপুনি ল'ৰা ছোৱালীৰ এয়া কি অসুবিধা হৈ আছে বিশেষকৈ খোৱাৰ বিষয়ত, টিচাৰক বুজাওক, টিচাৰক বিশ্বাসত লওক। এতিয়া দেখিব টিচাৰে বৰ কৌশলেৰে কাহিনী কৈ কৈ, কথা কৈ কৈ, হাঁহি ধেমালিৰে তাৰ মূৰত এইটো সুমুৱাই দিব যে এইটো কিয় কৰিব লাগে, আৰু টিচাৰে কোৱা কথাটোৰ ল'ৰা ছোৱালীৰ ওপৰত বেলেগ ধৰণৰে প্ৰভাৱ পৰে। আমিও কিবা কিবি নতুন এক্সপেৰিমেণ্টছ কৰি থাকিব লাগে। মই এনে বহুতো উদাহৰণ দেখিছোঁ য'ত পৰিয়ালত ট্ৰেডিশ্যনেল খোৱা বস্তুবোৰকে ল'ৰা ছোৱালীক মডাৰ্ণ ৰূপে তৈয়াৰ কৰি দিয়া হয়। তেতিয়া ল'ৰা ছোৱালীৰ মাজতো সেইবোৰক লৈ এটা স্বাভাৱিক আকৰ্ষণ জাগি উঠে। বাৰু এইটো মোৰ চিলেবাছৰ বাহিৰৰ বিষয়, কিন্তু হ'ব পাৰে যে মোৰ কিছুমান কথা আপোনাৰ হয়তো কামত আহিব। দিব্যাংকা নমস্কাৰ। দিব্যাংকা, কি পঢ়া তুমি? হয় ছাৰ, মই কমাৰ্চৰ ছাত্ৰী। আৰু পুষ্কৰতেই থাকা নেকি? হয় ছাৰ। তেনে পুষ্কৰৰ কিবা পবিত্ৰ বস্তুৰ বৰ্ণনা মোক দিবানে, মই শুনিবৰ কাৰণে কবানে কিবা? পুষ্কৰত একমাত্ৰ ব্ৰহ্মা মন্দিৰ আছে। অঁ, আৰু পুষ্কৰ ৰাজ হৈছে 68খন তীৰ্থস্থানৰ গুৰু। আচ্ছা, ব্ৰহ্মাৰনো কি ৰোল আছে? হয়, তেওঁৱেই পৃথিৱীখনৰ সৃষ্টি কৰিছিল। আচ্ছা আচ্ছা, কোৱাচোন দিব্যাংকা, কি প্ৰশ্ন আছিল তোমাৰ মনত? ছাৰ, মোৰ এনে কেইজনমান বন্ধু আছে যাৰ মেমৰি একেবাৰে এভাৰেজ। তেওঁলোকে যিকোনো বিষয় এটা যিমান পঢ়িলেও পৰীক্ষাত সেয়া মনত ৰাখিব নোৱাৰে। ছাৰ, তেওঁলোকে এনে কি কৰা উচিত যাৰ দ্বাৰা সেই বিষয়বোৰ মনত থাকি যায়? আচ্ছা,
তেতে তোমাক মেমরির বনৌষধি লাগে। হয় স্যার। সোয়া দিব্যাঙ্কা, তুমি সকলোতকৈ আগতে নিজৰ ডিকশনেৰীৰ পৰা এই শব্দটো ডিলিট কৰি দিয়া। তুমি নাভাবিবাই যে তোমাৰ ওচৰত মনত ৰখাৰ শক্তি নাই। যদি তুমি নিজৰ লগত জড়িত কিছুমান ঘটনালৈ চোৱা, তেন্তে তুমি বুজি পাবা যে বাস্তৱতে তোমাৰ বহুতো কথা মনত থাকে। যেনে তোমাৰ মাদাৰ টাং, যে মাদাৰ টাং তুমি কেতিয়াবা কাৰোবাক বহুত গ্ৰামাৰৰ সৈতে পঢ়াইছিলা, বুজাইছিলা। নহয় ছাৰ, তোমাৰ মনত ৰৈ গ'ল। বাৰু স্কুলত তুমি শিকা বা কিতাপত ক'ৰবাত নহয় এই সকলো শুনি পেলাই শিকিলা, তেন্তে এইবিলাকেই হ'ল বস্তু। অলপ ভাবাচোন যে তোমাৰ যি পচন্দ, বাৰু এই বস্তুবোৰ মনত ৰাখিবলৈ তুমি কেতিয়াবা চেষ্টা কৰিছিলা নে? নাই কৰা ছাৰ। যিবিলাকৰ লগত তুমি এক হৈ গৈছা, মগন হৈ গৈছা, সেইবোৰ কথা যিবোৰ তোমাৰ অংশ হৈ গৈছে, তোমাৰ চিন্তা প্ৰৱাহৰ অংশ হৈ পৰিছে, সেইবোৰ তুমি কেতিয়াও নাপাহৰা। অন্য শব্দত ক'বলৈ গ'লে এয়া মেমৰাইজ নহয়, একচুৱেলি এয়া ইণ্টাৰনেলাইজ হয়। আৰু ইণ্টাৰনেলাইজ কৰা, এইটোৱেই ইয়াৰ এটা ভাল ৰাস্তা। আৰু সেইকাৰণে তুমি মনত পেলোৱাৰ ওপৰত জোৰ দিয়াৰ পৰিৱৰ্তে তুমি তাক জীৱলৈ চেষ্টা কৰা উচিত। সহজতা, সৰলতা, সমগ্ৰতাৰ সৈতে তোমাৰ ওচৰতো সেই সকলোবোৰ শক্তি আছে যি কোনো বৰ টেলেণ্টেড ব্যক্তিৰ ওচৰত থাকে। ভাবাচোন, তোমাৰ ভাই বা ভনীৰ লগত যদি তোমাৰ কাজিয়া হয়, তেন্তে সেইটো তোমাৰ একেবাৰে মনত থাকি যায়, তুমি সেইটো নাপাহৰা। ইয়ালৈকে আনকি তোমাৰ এইটোও মনত থাকিব যে সেই সময়ত তুমি তোমাৰ ভাই ভনীয়ে কি ধৰণৰ কাপোৰ পিন্ধিছিল, তুমি থিয় হৈ হৈ কাজিয়া কৰিছিলা নে দৌৰি দৌৰি কৰিছিলা, সকলো মনত থাকিব। এটা এটা ঘটনা মনত থাকিব। হয় ছাৰ। অৰ্থাৎ ইয়াৰ এটা অৰ্থ এইটোৱেই যে তুমি ইয়াত ফুল্লি ইনভলভ আছিলা, তুমি সেই মুহূৰ্তটোক সম্পূৰ্ণৰূপে জি আছিলা। স্পষ্ট হয় যে কথাবোৰ মনত ৰাখিবলৈ হ'লে, প্ৰপাৰলি ৰিকল কৰিবলৈ হ'লে, তাৰ কাৰণে তুমি যি মুহূৰ্তটোত আছা সেই মুহূৰ্তটোতে থাকিব লাগিব, আৰু তাত সম্পূৰ্ণৰূপে ইনভলভ হোৱা বৰ জৰুৰী। অৰ্থাৎ আমি পঢ়া শুনা কৰিছোঁ, কিতাপ হাতত আছে আৰু মনটো আছেগৈ খেলপথাৰৰ মাজত, বান্ধৱীসকলৰ মাজত, বন্ধুসকলৰ মাজত, তেতিয়াতো কথাটো গণ্ডগোল হৈ যায়। আগলৈ গৈ তোমালোকৰ মাজৰ কোনো এজন ষ্টুডেণ্টে যদি চাইক'লজি পঢ়ে, তাত মেমৰি বাই এছ'চিয়েশ্যনৰ কনচেপ্ট বহলকৈ বুজোৱা হ'ব। এইটো এনেকুৱাই যে স্কুলত ৰাতিপুৱা এছেম্বলিত ৰাষ্ট্ৰগীত হয়, এতিয়া জন গণ মন সকলোৱে গায়, কিন্তু কেতিয়াবা তুমি জন গণ মন গোৱাৰ সময়ত তুমি সেই ৰাষ্ট্ৰগীতটোৰ লগত দেশখনত ভ্ৰমণ কৰিছানে? তুমি তাৰ লগত যি শব্দবোৰ আহে সেই শব্দবোৰৰ লগত নিজকে ভিজুৱেলাইজ কৰিব পাৰিছানে নাই পৰা? পঞ্জাৱক, গুজৰাটক, মহাৰাষ্ট্ৰক, বংগক, মনৰ ভিতৰতে ৰাষ্ট্ৰগীত গোৱাৰ সময়ত ট্ৰেভেল কৰিছানে? তোমাৰ একেবাৰতে মনত পৰিবলৈ আৰম্ভ হৈ যাব। মনটোৱেই ভিজুৱেলাইজ কৰিব যেতিয়া, তোমাৰ ভালদৰে মনত পৰি যাব। ইয়াৰতো আৰু এটা উপকাৰিতা হ'ব, তুমি এই দেশখনৰ লগতো একাকাৰ হৈ যাব ধৰিবা। অৰ্থাৎ ইনভলভ, ইণ্টাৰনেলাইজ, এছ'চিয়েট আৰু ভিজুৱেলাইজ, মেমৰিক শ্বাৰ্প কৰিবৰ কাৰণে এই ফৰ্মুলাটোলৈ তুমি আগবাঢ়ি যাব পাৰা। মই তোমালোকক আৰু এটা উদাহৰণ দিওঁ। তোমাৰ ওচৰত নোটবুকছ থাকে,
বেলেগ বেলেগ বিষয়ৰ কিতাপ থাকে। তুমি যেতিয়াই ঘৰৰ পৰা ওলোৱা এইটো সিদ্ধান্ত কৰি ওলাবা যে বেগত এই নম্বৰত এই বিষয়ৰ নোটবুক আছে আৰু এই নম্বৰত এই বিষয়ৰ কিতাপ আছে। চাৰি নম্বৰত থাকিব পাৰে, তিনি নম্বৰত থাকিব পাৰে, আৰু তুমি যদি তিনি নম্বৰত হিষ্ট্ৰী কিতাপ ৰাখিছা, পাঁচ নম্বৰত ভূগোলৰ কিতাপ ৰাখিছা, যেতিয়া তুমি হিষ্ট্ৰী কিতাপ উলিয়াবলৈ যাবা তেতিয়া চকু বন্ধ কৰি তিনি নম্বৰৰ পৰা কিতাপ উলিয়াবা। তুমি চাবা তোমাৰ কনফিডেন্স লেভেল কিমান বাঢ়ি যাব। বাৰু, মোৰ ভাল লাগিল তোমাৰ লগত কথা পতাৰ সুযোগ পালোঁ, আৰু মই ৰাজস্থানৰ লোকসকলকো আৰু পুষ্কৰৰ পবিত্ৰ মাটিকো আজি ইয়াৰ পৰা নমন কৰিছোঁ। বহুত ধন্যবাদ। নমস্কাৰ। নমস্কাৰ ছাৰ। অঁ কোৱা। মোৰ প্ৰশ্নটো হৈছে যে যেতিয়া আমি কোনো প্ৰশ্নৰ উত্তৰটো মনত পেলাওঁ তেতিয়া সেইটো আমাৰ ভালদৰে মনত থাকি যায়, কিন্তু যেতিয়া আমি স্কুলত লিখা আৰম্ভ কৰোঁ তেতিয়া কুৱেশ্যন পেপাৰখন দেখিয়েই আমি তৎক্ষণাতে সকলো পাহৰি যাওঁ। ছাৰ অনুগ্ৰহ কৰি এইটো কওক যে এনেকুৱা কিয় হয়। তোমাৰ নাম বাৰু কি? সুহান সেহগল। আচ্ছা সেহগল, তুমি পঢ়া ক'ত? এলকন ইণ্টাৰনেশ্যনেল স্কুল। এই প্ৰশ্নটো আগতে কাৰোবাক সুধিছানে? নাই ছাৰ। নাই সুধা? বাৰু মামী পাপাক সুধিছা? নাই ছাৰ। টিচাৰক সুধিছা? নাই ছাৰ। বা বৰ ডাঙৰ কথা, মোকেই পালা তুমি। কিন্তু তোমাৰ প্ৰশ্ন মই ভাবোঁ সৰহভাগ বিদ্যাৰ্থীৰ মনতে থাকে। যেতিয়া ময়ো তোমাৰ দৰে পঢ়িছিলোঁ নহয় এই কথাটোতো মনলৈ আহিছিল যে ক'ব নোৱাৰোঁ কিয়নো মোৰ মনত নাথাকে। চোৱা, পৰীক্ষা হললৈ যোৱাৰ সময়ত তুমি তোমাৰ মনটোক একেবাৰে শান্ত কৰি যোৱা উচিত। মই এতিয়া তোমাক টিভি স্ক্ৰীণত দেখি আছোঁ, ইমান শান্ত তোমাৰ চেহেৰা, ইমান বিশ্বাসৰ সৈতে তুমি বহি আছা, হাঁহিও আছা। এই যি অৱস্থা নহয়, এক্সামিনেশ্যনলৈ যাবা নহয় তেতিয়াও এনেকৈ থাকিবা, কেতিয়াও নাপাহৰে তুমি। তোমাৰ মন যদি অশান্ত হৈ থাকে, চিন্তাত থাকে, তুমি যদি ভয় কৰি থাকা, তেন্তে এই কথাটোৰ সম্ভাৱনা বহুত বেছি হ'ব যে যেতিয়াই তুমি কুৱেশ্যন পেপাৰখন দেখিবা কিছু সময়ৰ কাৰণে তুমি সকলো পাহৰি যাবা। ইয়াৰ আটাইতকৈ ভাল উপায় হ'ল এইটোৱেই যে তুমি তোমাৰ সকলো টেনশ্যন পৰীক্ষা হলৰ বাহিৰত এৰি থৈ অহা উচিত, আৰু তুমি এইটো ভবা উচিত যে যিমান প্ৰস্তুতি তুমি কৰিব লাগিছিল তুমি কৰি লৈছা, আৰু তোমাৰ ফ'কাছ প্ৰশ্নবোৰৰ ভাল উত্তৰ দিয়াতহে হ'ব লাগে। তুমি এই কথাটোলৈও ভয় নকৰিবা যে কিবা নতুন আহি গ'লে কি হ'ব, কিবা এনেকুৱা এটা আহি যায় যিটো তুমি পঢ়াই নাই তেতিয়া কি হ'ব। আৰু মই সকলোকে কওঁ, পৰীক্ষাৰ টেনশ্যন কম কৰিবৰ কাৰণে, টেনশ্যন নোলোৱাকৈ পৰীক্ষা দিবৰ কাৰণে বহুতবোৰ এক্টিভিটিজ, বহুতবোৰ উপায় তোমাৰ এক্সাম ৱাৰিয়াৰ বুকতে দিয়া আছে। আৰু এতিয়াও আনকি এক্সাম ৱাৰিয়াৰ বুকখনক মই এটা নতুন এডিশ্যন মই কৰোণাৰ সময়ত অলপ সময় পাইছিলোঁ, সেয়ে মই ইয়াক অলপ ইম্প্ৰুভমেণ্টো কৰিছোঁ, কিছু এডিশ্যনো কৰিছোঁ। এইবাৰ ইয়াত ল'ৰা ছোৱালীৰ কাৰণেই কেৱল মন্ত্ৰ নাই, বৰং মই মাক দেউতাকৰ কাৰণেও বহুতো কথা লিখিছোঁ। বহুতবোৰ এক্টিভিটিজ নমো এপতো আনকি দি থোৱা আছে, তুমি এইবোৰত পাৰ্টিচিপেট কৰি তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰো কৰিব পাৰা। আৰু মোৰ বিশ্বাস আছে অলপমান প্ৰয়াস কৰাচোন, মনৰ পৰা এই কথাটো ওলাই যাব আৰু তোমাৰ নিশ্চয় উপকাৰ হ'ব। আৰু তোমাৰ বন্ধুসকল আৰু মই তোমাৰ পৰা এইটো বিচাৰিম যে তুমি যেতিয়াই উপকাৰ পোৱা মোলৈ লিখি পঠিয়াবা, এক্সাম ৱাৰিয়াৰ পঢ়ি মোলৈ চিঠি লিখিবা, লিখিবা নহয় ছাৰ। বাহ, সাব্বাছ। থেংক ইউ ছাৰ, ধন্যবাদ। নমস্কাৰ। মোৰ নাম ধাৰ্বী বাপত, মই গুজৰাট আহমেদাবাদৰ গ্ল'বেল মিছন ইণ্টাৰনেশ্যনেল স্কুলৰ সংস্কাৰ ধামৰ একাদশ শ্ৰেণীৰ কমাৰ্চৰ ছাত্ৰী। মহোদয়, এই কৰোণা কালত উদ্যোগ, বেপাৰ, চৰকাৰৰো বহুত কষ্ট হৈছে চাগৈ,
কিন্তু আপুনি কেতিয়াবা ভাবি চাইছেনে যে বিদ্যার্থীসকলৰ কি কষ্ট হৈছে? ছাৰ, এই সংগতক মই মোৰ জীৱনত কি ধৰণে মনত ৰাখিম? এনে লাগিছে যে আমি বিদ্যার্থীসকলৰ এটা বছৰ যে নিৰৰ্থক হৈ গ'ল। মোৰ ঠাইত আপুনি হোৱাহেঁতেন কি কৰিলে হয়? আপোনাৰ পৰামৰ্শই আমাক দিশ দেখুৱাব। ধন্যবাদ। ধাৰ্বি, তোমাৰ সৰু ভাই আছেনে? দাদা, সৰু ভাই কোনোবা? সৰু ভণ্টি আছে। সৰু ভণ্টি আছে ছাৰ। সৰু ভনী আছে বাৰু। হয় ছাৰ। সৰু ভনীজনীক এনেকৈ দাবী দি থাকা নেকি যেনেকৈ এতিয়া কৈ আছিলা? নহয় ছাৰ। এনেকৈ চকু ডাঙৰ কৰি কৈ আছিলা? আচ্ছা, সাবৰমতী আশ্ৰমলৈ আগতে আহিছিলা নে আজি প্ৰথমবাৰ আহিছা? ছাৰ, প্ৰথমবাৰ আহিছো আজি। ফাৰ্ষ্ট টাইম আহিছা? কিমান বছৰৰ পৰা আহমেদাবাদত বাস কৰি আছা? ছয় বছৰ ছাৰ। আচ্ছা, তেন্তে ছয় বছৰ ধৰি বাস কৰি আছা, আৰু তোমাৰ কেতিয়াও মন যোৱা নাছিল নে যে ভাৰতৰ স্বাধীনতাৰ ইমান মহত্বপূৰ্ণ ঠাই তালৈ কেতিয়াবা যাব লাগে? আজিতো ৰাতিপুৱা আহিলা চাগৈ তোমালোক? হয় ছাৰ, নিশ্চয়। তেন্তে তুমি চালানে বাৰু আজি সকলোবোৰ বস্তু চালানে? হয় ছাৰ, চালো। মনত শান্তি অনুভৱ হ'লনে? হয় ছাৰ, বহুত মানসিক শান্তি পালো। চোৱা, গৈ পেলাই তোমাৰ সংস্কাৰ ধামৰ বন্ধুসকলকো কোৱাগৈ যে সাবৰমতী আশ্ৰমলৈ যাব লাগে, আৰু তোমাৰ পৰিয়াল আৰু বন্ধুসকলকো ক'বা যে সাবৰমতী আশ্ৰমলৈ যাব লাগে আৰু তাৰ সেই শান্তি অনুভৱ কৰিব লাগে। কিছুপৰ মৌন হৈ তাতে বহিব লাগে, কৰিবানে? হয় ছাৰ। আচ্ছা বাৰু, এতিয়া তোমাৰ প্ৰশ্নটোলৈ আহোঁ। মইতো একেবাৰে ধাৰ্বিক উপদেশ দিবলৈ লাগি গৈছিলোঁ। চোৱা, তোমাৰ কথা একেবাৰেই সঁচা, আৰু য'ত কৰোণাৰ প্ৰশ্ন আহে, মইতো ইয়াক এই ৰূপত চাব খোজোঁ যে ভুলটো তুমি কৰা নাই, কিন্তু তাৰ কুফলবোৰহে তুমি ভুগিবলগীয়া হৈছে। এইটো তোমাৰ কাৰণে জীৱনৰ এটা নতুন শিকনি যে বহুবাৰ জীৱনত বহুতো হঠাতে হোৱা ঘটনা আহে, অকল্পনীয় ঘটনা আহে, আৰু এই ঘটনাবোৰৰ ওপৰত তোমাৰ কোনো নিয়ন্ত্ৰণ নাথাকে। কৰোণাৰ বিষয়তো আমি ক'ব পাৰোঁ যে ল'ৰা ছোৱালীৰ, যুৱকসকলৰ যি লোকচান হৈছে সেইটো বৰ ডাঙৰ। সৰুকালৰ বাবেতো এবছৰৰ লোকচান ডাঙৰ অট্টালিকাৰ ভেটিত এটা ফোপোলা ঠাইৰ দৰে। এই ত্ৰুটিটো দূৰ কৰা সহজ নহয়। স্কুল এজ মানে হঁহা, খেলা, মাটি লৈ খেলা, মাটি ছটিওৱা, গৰম, ঠাণ্ডা, বৰষুণ, প্ৰতিটো বস্তুৰ আনন্দ, বন্ধুসকলৰ লগত, ক্লাছৰুমত, টিচাৰ্ছৰ লগত গল্প কৰা, কথা পতা, ঘৰৰ সৰু সৰু ঘটনাবোৰ এই চাৰিওফালে গৈ কৈ দিয়া, সেইবোৰৰ মাজত থকা এই সকলোবোৰ জীৱনৰ বিকাশ যাত্ৰাৰ কাৰণে বৰ অনিবাৰ্য হয়। এই সকলোবোৰ বস্তুৰ পৰা তুমি সহজেই কিমানবোৰ কথা শিকিব পাৰা। তোমাৰো নিশ্চয় লাগিছেই, কৰোণা কালৰ আগৰ সময়বোৰ তুমি যদি মনত পেলোৱা, তেন্তে হয়তো ভাবিছা যে কিমানবোৰ মিছ কৰিছা। কিন্তু কৰোণাৰ কালত যদি বহুতো কিবা হেৰুৱাইছা, তেন্তে বহুত কিবা পাইছাও। কৰোণাৰ পৰা সৰ্বপ্ৰথম শিক্ষাটো এইটোৱেই যে তুমি যিটো বস্তুক, যি যিসকল মানুহক মিছ কৰিছা, তেওঁলোকৰ তোমাৰ জীৱনত কিমান ডাঙৰ ভূমিকা আছে, এইটো এই কৰোণা কালতে বেছি গম পোৱা গৈছে। তুমি এই কথাটো উপলব্ধি কৰিলা যে কোনো বস্তুকে ফৰ গ্ৰান্টেড ল'ব নালাগে। খেলা ধূলা হওক, স্কুলৰ ফিজিকেল ক্লাছেছ হওক, নাইবা তোমাৰ ঘৰৰ ওচৰৰ পাচলি বেচোতাজন, কাপোৰ ইস্ত্ৰী কৰোতাজন, ওচৰৰ বজাৰৰ দোকানীজন, যিসকল মানুহক, যিবোৰ কথাক তুমি ৰুটিন বুলি ধৰি লৈছিলা, সেইবোৰ যেতিয়া মিছ কৰা যায়, তেতিয়া সেইবোৰৰ মহত্ব আমি সকলোৱে অনুভৱ কৰোঁ। তুমিও এইটো বুজি পাইছা, সেইকাৰণে এই দিশত তুমি অনবৰতে সজাগ হৈ থাকিব লাগে।
আৰু লাইফ লং এই লেচনটো মনত ৰাখিব লাগে। কৰোনাৰ পাছতো এই কথাবোৰ উপেক্ষা কৰিব নালাগে। লগতে তুমি এইটো কথাও মনত ৰাখিব লাগে যে জীৱনটোক সঁচা অৰ্থত জীৱৰ কাৰণে কিমান কম বস্তুৰ প্ৰয়োজন হয়। দ্বিতীয়তে, এই এটা বছৰত তুমি কিবা প্ৰকাৰে হ'লেও জানি বা নাজানি নিজৰ ভিতৰলৈ জুমি চোৱাৰ, নিজকে জনাৰ এটা সুযোগো পাইছা নিশ্চয়। কৰোনা কালত আৰু এটা কথা এনে হ'ল যে আমি আমাৰ পৰিয়ালৰ এজনে আনজনক বেছি ওচৰৰ পৰা বুজিব পাৰিলোঁ। কৰোনাই ছ'চিয়েল ডিষ্টেন্সিঙৰ কাৰণে বাধ্য কৰিলে, কিন্তু পৰিয়ালৰ ভিতৰত ইম'শ্যনেল বণ্ডিঙকো ই মজবুত কৰিলে। কৰোনাকালে এইটোও শিকালে যে এটা একত্ৰিত পৰিয়ালৰ শক্তি কি হ'ব পাৰে, ঘৰৰ ল'ৰা ছোৱালীৰ জীৱন নিৰ্মাণৰ কাৰণে ইয়াৰ কিমান ডাঙৰ ভূমিকা থাকে। মই বিচাৰোঁ যে ছ'চিয়েল ছায়েন্সৰ মানুহে আমাৰ ইউনিভাৰ্চিটিবোৰত ইয়াৰ ওপৰত ৰিচাৰ্চ কৰক, কৰোনা কালৰ ফেমিলি লাইফৰ ওপৰত ষ্টাডি কৰক, কেনেকৈ এই সংকটৰ মোকাবিলা কৰোঁতে যৌথ পৰিয়ালে সমাজক শক্তি যোগালে সেই দিশটো চালি জাৰি চাওক। কৰোনা অহাৰ পিছত এই যিবোৰ আয়ুৰ্বেদিক কাঢ়া, পুষ্টিকৰ আহাৰ, পৰিষ্কাৰকৈ থকা, ইমিউনিটি, এনে বহুতো গুৰুত্বপূৰ্ণ বিষয়ত আমি সকলোৱে মন দিবলৈ লৈছোঁ। এই সকলোবোৰৰ কাৰণে মানুহে যি যি কৰিলে সেইবোৰ যদি আগৰ পৰাই কঢ়িয়াইলেহেঁতেন তেন্তে হয়তো অসুবিধা ইয়াতকৈও কম হ'লহেঁতেন। কিন্তু ভাল কথা, এতিয়া এই পৰিৱৰ্তনক মানুহে নিজৰ জীৱনৰ অংগ কৰি লৈছে, আৰু সেইকাৰণে মই এইটোৱেই কওঁ যে এইটো বৰ ডাঙৰ কথা যে পৰিয়ালৰ ল'ৰা ছোৱালীয়ে এনে গম্ভীৰ দিশবোৰৰ বিষয়ে চিন্তা কৰিছে। আপুনিও ধন্যবাদ বাছা, ধন্যবাদ। নমস্কাৰ প্ৰতি মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, সকলো অসমবাসী ৰাইজৰ তৰফৰ পৰা মই অভিনন্দন জ্ঞাপন কৰিলোঁ। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, মই কৃষ্টি শইকীয়া, কেন্দ্ৰীয় বিদ্যালয় IIT গুৱাহাটীৰ দশমমান শ্ৰেণীৰ ছাত্ৰী। সদৌ অসমবাসী ৰাইজৰ তৰফৰ পৰা আপোনাক প্ৰণাম জনাইছোঁ। ছাৰ, নতুন প্ৰজন্মৰ এগৰাকী ছোৱালী হিচাপে আমি আমাৰ পেৰেণ্টছ আৰু আমাৰ মাজৰ জেনেৰেশ্যন গেপটোক সদায় দূৰ কৰিব বিচাৰোঁ। প্ৰাইম মিনিষ্টাৰ ছাৰ, আমি এয়া কেনেকৈ কৰিব পাৰিম অনুগ্ৰহ কৰি পথ দেখুৱাওক। কি নাম ক'লা তুমি? ছাৰ, কৃষ্টি শইকীয়া। বাৰু, তোমাৰ প্ৰশ্নটোতো বৰ ভাল। এগৰাকী ছাত্ৰীৰূপে তুমি যিটো প্ৰশ্ন সুধিছা তাৰ কাৰণে মই তোমাক বৰ প্ৰশংসা কৰিছোঁ। এইটোৱে বুজায় যে তুমি এই বিষয়টো লৈ কিমান সংবেদনশীল। তুমি কেৱল এই বিষয়টো যে বুজি পাইছা তেনে নহয়, বৰং দুটা পুৰুষৰ মাজৰ জেনেৰেশ্যন গেপ যাতে কম হয় তাৰ বাবেও প্ৰয়াস কৰিছা। কিন্তু মই পেৰেণ্টছৰ সৈতে এই বিষয়ে কথা পাতিব খোজোঁ। এটা কথা যিটো মাক দেউতাকে ডিচাইড কৰিব লাগিব যে তেওঁলোক বাৰু বুঢ়া বয়সৰ কাৰণে যাব বিচাৰে নে তেওঁলোকে নিজৰ বয়স কম কৰিব বিচাৰে। আৰু তুমিও বাছা তোমাৰ মা দেউতাক নিশ্চয় এই প্ৰশ্নটো সুধিবা। যদি পেৰেণ্টছে বুঢ়া বয়সৰ ফালে যাব খোজে তেন্তে নিশ্চয় নিজৰ ল'ৰা ছোৱালীৰ সৈতে ডিষ্টেন্স বঢ়াই লওক, গেপ বঢ়াই থাকক। যদি আপুনি নৱজীৱনৰ ফালে আগবাঢ়িব খোজে, নিজৰ বয়স কমাব খোজে, ডেকা হৈ থাকিব খোজে, তেন্তে আপুনি আপোনাৰ ল'ৰা ছোৱালীৰ লগত গেপ কম কৰক, ক্লোজনেছ বঢ়াওক। ই আপোনাৰ বাবে উপকাৰী হ'ব। আপুনি মনত পেলাওক, যেতিয়া আপোনাৰ সন্তানটিৰ বয়স এবছৰ আছিল তেতিয়া আপুনি তাৰ লগত কেনেদৰে কথা পাতিছিল। তেতিয়া আপুনি তাক হহুঁৱাবৰ কাৰণে
কেনেকুৱা কেনেকুৱা মাত উলিয়াইছিল। আপুনি আপোনাৰ মুখৰ বেলেগ বেলেগ এক্সপ্ৰেশ্যন উলিয়াই কেনেকৈ তাৰ লগত কথা পাতিছিল। এনে কৰোঁতে বাৰু কেতিয়াবা আপুনি ভাবিছিল নে যে কোনোবাই দেখিলে বাৰু কি ক'ব? কেতিয়াবা আপুনি ভাবিছিল নে যে মানুহে আপোনাক এনে কৰা দেখিলে এনেকৈ ক'ব যে চোৱা এওঁ কেনেকুৱা ভংগী কৰিছে, কেনেকুৱা মাত উলিয়াইছে? কেতিয়াবা সেই সময়ত আপুনি এনেকৈ ভাবিছিল নে যে আপোনাৰ সন্তানটিৰ মনত কি চলি আছে? আপুনিও সেই সময়ত আনন্দ পাইছিল, সেইকাৰণে আপুনি তেনে কৰিছিল। আপুনি কালৈকো ভ্ৰুক্ষেপ কৰা নাছিল, অৰ্থাৎ আপুনি সকলোবোৰ বাদ দি নিজেই এটা বাচ্চা হৈ গৈছিল। সন্তানটোৱে খেলিবৰ কাৰণে আপুনি নিজেই খেলনা হৈ গ'ল, আৰু সন্তানৰ খেলনাটোৰ লগতো সিমানেই উৎসাহেৰে খেলিলে। আপুনি মনত পেলাওক, কেতিয়াবা আপুনি ঘোঁৰা হৈছিল, কেতিয়াবা সন্তানটিক পিঠিত উঠাই লৈ ফুৰিছিল, কেতিয়াবা কান্ধত বহুৱাই লৈ গোটেই ঘৰটোত ঘূৰি ফুৰিছিল, কেতিয়াবা চাৰিটা ঠেং কৰি খোজ কাঢ়িছিল। সন্তানটোৱে কান্দিলে তাক শান্ত কৰিবলৈ আপুনিও মিছামিচিকৈ কান্দিছিল। তেতিয়া আপুনি একেবাৰে ভবা নাছিল যে কোনোবাই দেখিলে কি ক'ব, ঘৰৰ আনবোৰে কি ক'ব, সমাজে কি ক'ব, বন্ধুবোৰে কি ক'ব, একো ভবা নাছিল। কেতিয়াবা ভাবিছিল নে? আপুনি তাৰ আনন্দ লৈছিল, আৰু এইবোৰ সন্তানৰ 5-6 বছৰলৈকে চলি থাকে। যেতিয়াই সন্তানটো অলপ ডাঙৰ হয় তেতিয়া এটা লেভেলত মেণ্টেলিটি এনেকুৱা হয় যে মাক দেউতাকে সন্তানটিক ডমিনেট কৰিব বিচাৰে, সন্তানটিক প্ৰত্যেকটো কথা শিকাব বিচাৰে। হঠাতে যিজন বন্ধু আছিল তেওঁ এতিয়া বন্ধুৰ সলনি সন্তানটিৰ ইনষ্ট্ৰাক্টৰ হৈ পৰে, আৰু কেতিয়াবাতো ইনস্পেক্টৰো হৈ পৰে তেওঁ। বন্ধুসকল, সন্তানে যেতিয়া বাহিৰৰ জগতখনত তাৰ ভৰি দিয়ে তেতিয়া বহুতবোৰ কথা অবজাৰ্ভ কৰিব লাগে। ঘৰত যি দেখিছিল তাতকৈ কিবা বেছি, কিবা বেলেগ, কিবা নতুন সি দেখিবলৈ ধৰে। সেই সময়ত আপোনাৰ এইটো হ'ল এটা সজাগ দায়িত্ব যে সেই নতুন বাতাৱৰণত আপোনাৰ সন্তানটি যাতে আৰু অধিক বিকশিত হয়। আৰু ইয়াৰ উত্তম উপায় হ'ল এয়ে যে আপুনি তাৰ মনৰ লগত মিলি যাওক, তাৰ মনৰ লগতেই কৰক, আৰু তাৰ প্ৰতিটো কথা ইম'শ্যনেলি এটাচ হৈ শুনক। এনেকুৱা নহয় যে ফোন কৰি আছে আৰু সি কথা কৈ আছে, এনেকুৱা নহয়। ভালদৰে তাৰ সৈতে যোগ দিয়ক। আপুনি যিটো ভাল নাপায় যদি সেই কাম আপোনাৰ সন্তানে কৰে তেন্তে তাক দাবি নিদিব, ধমকি নিদিব, মাত্ৰ শুনি থাকক। শুনাৰ সময়ত তাৰ এনে লাগিব লাগে যে আপুনি তাক কিমান মৰম কৰে। কিন্তু যিটো কথা ভাল নহয় সেইটো মনতে ৰেজিষ্টাৰ কৰি ৰাখক। আৰু এই গ্ৰ'য়িং এজৰ ল'ৰা ছোৱালীৰ কাৰণে কৰাটো বহুত জৰুৰী হয়। আপুনি যিমান পাৰে তাৰ কথা শুনক, তাৰ কথাবোৰ বুজক। আপুনি ইনষ্ট্ৰাক্টৰ হৈ তাক পুৱাৰ পৰা সন্ধিয়ালৈকে কি কৰিব লাগে সেইবোৰ নুবুজাব। বাৰে বাৰে এইটো নুসুধিব যে মই এইটো কৈছিলোঁ, কি কি কৰিলা। মাত্ৰ আপোনাৰ চকু খোলা ৰাখক, কাণ খোলা ৰাখক, তাৰ ওপৰত মন দিয়ক। তাক সুধৰুৱাৰ লগত জড়িত যিবোৰ কথা আপুনি ৰেজিষ্টাৰ কৰিছিল, যিবোৰ আপোনাৰ ঠিক লগা নাই সেইবোৰ ঠিক কৰিবৰ কাৰণে বহুত চিন্তা কৰি এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰক যাতে সি নিজেই বুজি পায় যে সিনো কি কি ভুল কৰি আছে। যেতিয়া মাক দেউতাকে ল'ৰা ছোৱালীৰ লগত একে বয়সৰ হৈহে লগ দিয়ে তেতিয়া কোনো ইছ্যুৱেই আৰু নাথাকে। যেনে ল'ৰাটোৱে এটা নতুন গান শুনি আছে আৰু কিবা নতুন মিউজিক শুনি আনন্দ লৈ আছে, তেতিয়া আপুনিও তাৰ লগত সেই আনন্দৰ ভাগ ল'বলৈ চেষ্টা কৰক। আপুনি এইটো নক'ব যে 30 বছৰ আগতে আমাৰ দিনত এইবোৰ গান আছিল, মই সেইবোৰহে বুজাম। নহয়, এনেকুৱা নকৰিব। যিবোৰ গান সি পচন্দ কৰে আপুনি সেইবোৰ আনন্দ লওক না। এইটো বুজিবলৈ চেষ্টা কৰক যে এনেকুৱা কিনো আছে সেই গানটোত যে আপোনাৰ ল'ৰাটোৱে সেইটো ইমান যে ভাল পায়। কিন্তু আচলতে এনে হয়,
যে আমি দেখোঁ যে ঠিক এই সময়তে কিছুমান মাক দেউতাকে এইদৰে ক'বলৈ ধৰে যে এইবোৰ কি বাজে গান শুনি আছা, আচল মিউজিকটো আমাৰ সময়তহে আছিল, এতিয়া যিবোৰ বনাইছে সেইবোৰ কেৱল হৈ হাল্লাহে হয়। এনেকুৱা হৈছে যে ল'ৰাটোৱে আহি আপোনাক কিবা কিবা এটা কথা কয়, সি কয় যে আজি স্কুলত আমি এইটো কৰিলোঁ, তেতিয়া আপুনি আকৌ আপোনাৰ কাহিনীলৈ আৰম্ভ কৰি নিদিয়েতো, যে আৰে এইটোতো এনেকুৱাই, কি হ'লনো, কিনো নতুন বস্তু এয়া, এইটোতো এনেকুৱাই। আপোনাৰ সন্তানৰ লগত তাৰ জেনেৰেশ্যনৰ কথাবোৰত সিমানেই আগ্ৰহ দেখুৱাওক, আপুনি তাৰ আনন্দত মিলি যাওক, তেতিয়া আপুনি দেখিব জেনেৰেশ্যন গেপ কেনেকৈ নোহোৱা হৈ যায়। আৰু হয়তো যিটো কথা আপুনি ক'ব খুজিছে সেইটো সি বুজিও পাবলৈ ধৰিব, আৰু সেইকাৰণে জেনেৰেশ্যন গেপ কম কৰিবৰ কাৰণে ল'ৰা ছোৱালী আৰু ডাঙৰসকলে এজনে আনজনক বুজিব লাগিব, মুকলি মন লৈ গল্প গুজব কৰিব লাগিব, মুকলিকৈ কথা পাতিব লাগিব, বুজি পাব লাগিব, শুনিব লাগিব, আৰু তাৰ পাছত আপুনি নিজকে পৰিৱৰ্তন কৰাৰ প্ৰস্তুতিও কৰিব লাগিব। বাৰু অসমৰ পৰা ইমান সুন্দৰ প্ৰশ্ন মই পালোঁ, মই অলপ বেছি দীঘল উত্তৰেই দি পেলালোঁ, কিন্তু মোৰ ভাল লাগিল, বহুত বহুত ধন্যবাদ বাছা। ধন্যবাদ ছাৰ। নমস্কাৰ ছাৰ। নমস্তে। মই শ্ৰেয়ান ৰয়, দশম মান শ্ৰেণীৰ। মই চেণ্ট্ৰেল মডেল স্কুল বেৰাকপুৰ কলকাতাত পঢ়োঁ। ছাৰ, পৰীক্ষাৰ সময়ত আমাৰ পৰীক্ষাতকৈ পৰীক্ষাৰ পিছত কি হ'ব সেইটোৰহে চিন্তা বেছি হয়। কি হ'ব যদিহে আমাৰ ৰিজাল্ট ভাল নহয়? পৰীক্ষাত ফেইল কৰাটো বাৰু সঁচাকৈ আমাৰ জীৱনত ফেইল কৰাৰ দৰে হয় নেকি? আরে আরে, এনেকৈ কিয় ভাবিবা, হ্যাঁ, যদি তুমি এক্সাম ওয়ারিয়র কিতাব পড়িলাহেতেন তেন্তে এই গোটেইবোর প্রশ্নের উত্তর তুমি নিজেই দি দিলাহেতেন, কিন্তু তোমার প্রশ্নটো গুরুত্বপূর্ণ হয়, আর হয়তো এনেকুৱা প্রশ্ন বারে বারে আহেও আর বারে বারে উত্তরও দিবলগীয়া হয়, এবার কলেইতো আর কাম নহব। আর মই এই কথাটো সম্পূর্ণ মুকলি মনেৰে কব খুজিছো যে দুর্ভাগ্যপূর্ণভাবে শিক্ষার ক্ষেত্রত আর পারিবারিক জীবনত চিন্তার পরিধি ইমান সরু হয়ে গেছে, পরীক্ষাত তোমার যব নম্বর আহিল সেইব তোমার যোগ্যতার মাপকাঠি হব নোৱাৰে। ভারতেই নহয়, পৃথিবীত তুমি এনে বহুতো সফল মানুহক দেখিবা যে ক্লাসত নম্বর ক্ষেত্রত হয়তো ভাল নাছিল, কিন্তু আজি তেওঁ নিজৰ ফিল্ডত সৰ্বশ্ৰেষ্ঠ হ'ল। এই পৰীক্ষা কেৱল মাত্ৰ এটা পৰ্যায়, এই পৰীক্ষাত নম্বৰ কম পোৱাৰ অৰ্থ এইটো হ'ব নালাগে যে তোমাৰ জীৱনত বহুত ডাঙৰ লোকচান হৈ গ'ল। অঁ, ভৱিষ্যতে তোমাক যিটো এটা বস্তুৰ পৰা বাচি থকাৰ প্ৰয়োজন তাৰ বিষয়ে মই তোমালোকক নিশ্চয় ক'ম। এটা এটা নতুন প্ৰকাৰৰ কুৰীতি আহি আছে সমাজলৈ, যাক আমি ডেষ্টিনেশ্যন ফিভাৰ বুলিব পাৰোঁ। অৰ্থাৎ আন কোনোবা এজন যদি এটা ডেষ্টিনেশ্যনত আছে, তেন্তে তেওঁক দেখি নিজৰ ডাইৰেকশ্যন ঠিক কৰি লোৱা। তোমাৰ কোনোবা আত্মীয় ক'ৰবাত গৈ সফল হ'লগৈ, তোমাৰ এনে লাগে তালৈ গৈ তুমিও সফল হৈ যাবা। কোনোবা অসফল হ'ল, তেন্তে তোমাৰ লাগে যে ময়ো যদি সেই ফিল্ডলৈ যাওঁ ময়ো অসফল হ'ম। আমাৰ লাগে যে সেই ষ্টুডেণ্টজনে এই দিশত গ'ল, এই ক্ষেত্ৰলৈ গ'ল, এইটো হ'ল, সেই ক্ষেত্ৰত তেওঁ এই ধৰণৰ সুনাম কৰিলে, তেন্তে ময়ো সেইটো কৰিম আৰু তেতিয়াহে মোৰ জীৱন সফল হ'ব। এই চিন্তাটো ভাল নহয় বন্ধুসকল। এই চিন্তাটোৰেই পৰিণাম হ'ল যে বহুতো ষ্টুডেণ্টছে ইমান উত্তেজনা লৈ যি আছে। তুমি যি পঢ়া সি তোমাৰ জীৱনৰ সফলতা, আৰু বিফলতাৰ মাপদণ্ড কেৱল এইটোৱেই একমাত্ৰ হ'ব নোৱাৰে। তুমি যি জীৱনত কৰিবা সি তোমাৰ সফলতা আৰু অসফলতাৰ নিৰ্ণয় কৰিব। তুমি মানুহৰ প্ৰেছাৰ, ছ'চাইটিৰ প্ৰেছাৰ,
মা দেউতার প্রেসার এই সকলোরে পৰা বাহিৰলৈ ওলোৱা। আমি পটেনশিয়েলক জানিবৰ কাৰণে খেলপথাৰত নামিবই লাগিব। মোৰ এনে লাগিছে যে তুমি নিশ্চয় তোমাৰ উত্তৰটো পাই গলা। বন্ধুসকল, মোৰ বৰ ভাল লাগিল যে তোমালোকক ভাৰ্চুৱেলি লগ পোৱাৰ মই সুযোগ পালোঁ। মই তোমালোকক বহুত বহুত ধন্যবাদ দিছোঁ, সঁচাই মই বৰ আনন্দ পালোঁ। তোমালোকৰ লগত কথা পতাটো মোৰ কাৰণেও এটা উদ্যমতকৈ কম নহয়, আনন্দতকৈ কম নহয়। মোৰ এনে লাগিছে যে তোমালোকৰো নিশ্চয় তাৰ পৰা অন্ততঃ কিছুমান কথা কামত আহিব। জৰুৰী নহয় যে মই যি কথা কৈছোঁ সেইমতেই চলিব লাগে, ভাবা, নিজৰ ধৰণে ভাবা। বন্ধুসকল, মই আজি তোমালোকক এটা ডাঙৰ এক্সামৰ কাৰণে সাজু কৰিব খুজিছোঁ। এই ডাঙৰ এক্সামটো হ'ল য'ত আমি 100% মাৰ্কছ লৈ পাছ হ'বই লাগিব। এইটো হ'ল আমাৰ ভাৰতক আত্মনিৰ্ভৰ কৰি তোলা। এইটো হ'ল ভোকেল ফৰ লোকেলক জীৱন মন্ত্ৰ কৰি তোলা। মোৰ এটা অনুৰোধ, যেতিয়া তোমাৰ বোৰ্ড পৰীক্ষা শেষ হৈ যাব, তেতিয়া পৰিয়ালৰ লোকসকলৰ লগত মিলি এখন লিষ্ট বনাবা। ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি ৰাতিলৈকে তুমি যিবোৰ বস্তু ব্যৱহাৰ কৰি আছা, সেইবোৰৰ ভিতৰত কিমানবোৰ বস্তু বিদেশৰ মাটিত তৈয়াৰ কৰা হৈছে আৰু কিমানবোৰ বস্তুত ভাৰত মাতাৰ মাটিৰ সুগন্ধ আছে, কিমানবোৰ বস্তু কোনো দেশবাসীৰ কষ্টেৰে নিৰ্মিত হৈছে। ইয়াৰ উপৰিও এক্সামৰ পাছত কৰিবৰ কাৰণে এটা টাস্ক তোমালোকক দিব খুজিছোঁ। তোমালোক সকলোৱে জানা যে আমাৰ দেশে স্বাধীনতাৰ 75 বছৰৰ উপলক্ষে স্বাধীনতাৰ অমৃত মহোৎসৱ পালন কৰি আছে। অমৃত মহোৎসৱত আমাৰ স্বাধীনতা সংগ্ৰামীসকলৰ বিষয়ে তোমালোক সকলোৱে জানা, স্বাধীনতা সংগ্ৰামৰ বিষয়ে জানা। ইয়াৰ কাৰণে দেশে এটা অভিযান আৰম্ভ কৰিছে, তোমালোকে এই অভিযানত যোগ দিব লাগিব। তোমালোকে নিজৰ ৰাজ্যৰ স্বাধীনতাৰ সংগ্ৰামৰ লগত জড়িত 75টা ঘটনা বিচাৰি উলিওৱা। এয়া কোনো ব্যক্তিৰ সংঘৰ্ষৰ লগত জড়িত হ'ব পাৰে, কোনো ক্ৰান্তিবীৰৰ লগত জড়িত হ'ব পাৰে। এই ঘটনাবোৰ তুমি তোমাৰ মাতৃভাষাত বিশদভাৱে লিখিবা। ইয়াৰ উপৰিও হিন্দী ইংলিছত লিখিব যদি পাৰা তেতিয়াও বৰ ভাল হ'ব। তোমালোকে এইটোক বছৰজোৰা প্ৰজেক্ট কৰি লোৱা আৰু ডিজিটেল ৰূপত এইটো কেনেকৈ কৰা যায় ইয়াৰ কাৰণে তোমাৰ টিচাৰ্ছৰ পৰাও গাইডেন্স ল'বা। তুমি তোমাৰ টিচাৰ্ছৰ সৈতে কথা পাতা, তোমাৰ পেৰেণ্টছৰ লগত, ককা আইতাৰ লগত কথা পাতা, তুমি কি কৰিব পাৰা তাৰ ওপৰত আলোচনা কৰা। বন্ধুসকল, গুৰুদেৱ ৰবীন্দ্ৰনাথ ঠাকুৰে লিখিছে, মই সপোন দেখিলোঁ যে জীৱন আনন্দ, মই জাগি উঠিলোঁ তেন্তে পালোঁ যে জীৱন সেৱা, মই সেৱা কৰিলোঁ আৰু পালোঁ যে সেৱাতেই আনন্দ আছে। তোমালোকে নিজেও চোৱা, যেতিয়া আমাৰ ইচ্ছাবোৰ, আমাৰ লক্ষ্য দেশৰ সেৱাৰ লগত এক হৈ যায়, তেতিয়া আমি কোটি কোটি জীৱনৰ লগত এক হৈ যাওঁ। সেইকাৰণে ডাঙৰ সপোন দেখিব লাগে, দেশৰ কাৰণে ভাবিব লাগে। মোৰ সম্পূৰ্ণ বিশ্বাস আছে তোমালোকে এই এক্সাম বৰ ভাল মাৰ্কছ লৈ পাছ কৰিবা, তাৰ পাছত জীৱনত বহুত আগলৈ যাবা। সেইকাৰণে খুব পঢ়া, খুব খেলা, খুব ধেমালি কৰা। ৰিজাল্টৰ পাছত মোলৈ তোমালোকৰ বাৰ্তাও নিশ্চয় পঠিয়াবা, মই অপেক্ষা কৰিম। এই শুভকামনাৰ সৈতে সকলো মোৰ ডেকা বন্ধুসকলক আৰু সৰু সৰু বন্ধুসকলক বহুত বহুত ধন্যবাদ, অনেক অনেক শুভকামনা।